নমস্কাৰ বিশ্লেষণ অনুষ্ঠানটিলে আপোনাক সদৌতেকে আৰু জনাইছোঁ মই মৃণাল তালুকদাৰ আজি চিকিৎসক দিৱস আৰু আমি কথা পাতিবলৈ আহিছোঁ ভুৱা চিকিৎসকৰ কথা বৰ আইৰনি আমাৰ গা ভাল নহয় বেয়া হয় কিবা সুখ হয় ভাল সেয়া আমি এজন ডক্টৰৰ ওচৰত যাওঁ আমি নিজকে সমৰ্পিত কৰি দিওঁ তেখেতৰ ওচৰত তেখেতে যি কয় একদম ভগৱানৰ বচনৰ নিচিনাকৈ আমি শুনো আহি তেওঁলোকৰ মতে দৰৱ খাওঁ ভাল পাওঁ কেতিয়াবা বেছিভাগ সময়ত ভাল পাওঁ কেতিয়াবা নাপাওঁ এনেকুৱা খুব কমেইহে হয় যে এজনৰ লগত ভাল নাপায় আন এজনৰ ওচৰত যাওঁ বা কেতিয়াবা যাব লগাও হয় বাট দ্যাটছ এ নৰ্মেল প্ৰচিডিউৰ বা তেওঁ এজন মানুহক আন এজনক দেখুৱাই দিয়ে কিন্তু এতিয়া অসম চৰকাৰে নিজৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ অফিচত ভুৱা ডক্টৰ ধৰিবলৈ ডক্টৰ এপইণ্ট কৰিবলগীয়া হৈছে যোৱা নিশা বোধ কৰোঁ এনেকুৱা এজন ভুৱা ডক্টৰ জেলত থাকোঁতে মৃত্যুবৰণ কৰি উত্তপ্ত পৰিস্থিতিৰো হৈছে যে চিকিৎসকৰ এই দিনটোত ভুৱা চিকিৎসকৰ কথা পাতিবৰ কাৰণে আহিছোঁ কাৰণ মনত ৰাখিব হয়তো গুৱাহাটীত ভাবিব যে গুৱাহাটীত বহি আছোঁ আমি ভুৱা চিকিৎসকৰ বলি নহওঁ সেয়া কোনোবা গাঁৱত হ'ব পাৰে বা আপুনি ইউটিউবত ক'ৰবাত বিহাৰৰ সেই ভিডিঅ' দেখি পেলাই হাঁহিবও পাৰে বাট দ্যাটছ নট এ কেছ সেই কথাখিনি ডিটেইলছত জানিবৰ কাৰণে লগতে ভুৱা ডক্টৰ একোৱেই নজনা মানুহ এজনে ডক্টৰী কৰিছে সেইটো ভুৱা ডক্টৰ বুলি মই ভাবি আছিলোঁ আজি মই দেখিছোঁ এনেকুৱা কিছুমান স্পেচিয়েলাইজ বিভাগত সেই মানুহজন সেই বিভাগৰ নহয় আন বিভাগৰ কিন্তু সেই বিভাগটোৰ ডিমাণ্ড বেছি টকা পইচাও বেছি তাত সৰু সুৰা দুটামান কোৰ্চ কৰি পেলাই তেওঁলোকে সেই কাম কৰিবলৈ আগবাঢ়িছে এইখিনি কথা কি পাতিবৰ কাৰণে আজিৰ অনুষ্ঠানটো পাতিছোঁ মোৰ বাওঁফালে আছে ডক্টৰ চালনী কাটোচ বৰুৱা তেওঁ এজন ডাৰ্মাটলজিষ্ট ডক্টৰ অভিজিত নেওগ এওঁকেই চৰকাৰে অসম চৰকাৰে নিয়োগ কৰিছে ধৰিবৰ কাৰণে ভুৱা ডক্টৰ ধৰিবলৈ এজন ডক্টৰ কেনেকুৱা এটা পৰ্যায় পাইছে ডক্টৰ জে পি শৰ্মা আমি সকলোৱে জানো তেখেতে মাৰোৱাৰী মেটাৰনিটি হস্পিটেল এই মুহূৰ্তত দায়িত্ব লৈ আছে ৱেলকাম টু মাই শ্ব' এভৰিবডি লেটছ গো টু ডক্টৰ অভিজিত নেওগ তেওঁ দিনে ৰাতিয়ে এই ধৰণে কৈছে প্ৰব্লেমটো কিমান বেছি নে অকল গাঁৱতহে হৈ আছে নে গুৱাহাটীত নহয় এনেই অলপকৈ আপোনাৰ কথা বলতে এবাৰ ভাব হৈছিল যে বৰাক ভেলী শিলচৰত বহুত বেছি বাট নাও টেল মি অভাৰঅল চিটুৱেশ্যনটো তেনে বাকীখিনি কথা পাতিব যাম অভাৰঅল চিটুৱেশ্যন কোৱাকেৰী যোনটো কয় আপুনি এইটো বহুত দিনলৈকে ডিফাইন হোৱা নাছিল কিন্তু বহুতে এই কথাটো নাজানে যে 10th May 1996 ইমান আগতে এটলিষ্ট 20 years back অনাৰেবল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই কোৱাকেৰী কি বস্তু এণ্ড হোৱাট ইজ দ্য কোৱাক দে হেভ ডিফাইণ্ড ইট ভেৰি ক্লিয়াৰলি তেওঁলোকে তেতিয়া এটা জাজমেণ্টত কোৱা হৈছিলে অনাৰেবল সুপ্ৰিম কোৰ্টত যে এনিবডি হু ডাজ নট হেভ দি নলেজ অৰ দি education of that particular subject but pretends to be that is a charlatan or a quack. এইটো ল্যান্ডমার্ক জাজমেণ্ট এটা সুপ্ৰিম কোৰ্টত 10th May 1996 অশ্বিন পটেল ভাৰ্চেছ পুনম বৰ্মা বুলি এটা কেছ হৈছিলে এই কেছটোত সেইটো এটা জাজমেণ্ট দি থৈছিলে দিছ ডক্টৰ অশ্বিন পটেল ৱাজ এ ডক্টৰ বাট হি ৱাজ এ হেম'পেথিক ডক্টৰ কিন্তু তেওঁ এল'পেথিক মেডিচিন লিখাৰ কাৰণে দিছ লেডি কল পুনম বৰ্মা ডেভেলপ কমপ্লিকেশ্যনছ এণ্ড শ্বি ডাইড আৰু এই কেছটো আল্টিমেটলি গৈ ৰিচ দ্য সুপ্ৰিম কোৰ্ট এণ্ড দ্য সুপ্ৰিম কোৰ্ট জাজমেণ্ট 10th May 1996 দিছিলে সেই তেতিয়াৰ পৰা এই জাজমেণ্ট ইজ দি বেঞ্চমাৰ্ক অফ দ্য ডেফিনেশ্যন অফ এ কোৱাক এতিয়া যিটো আপুনি মোক সুধিলে যে কোৱাক অসমত কি অৱস্থা অসমত অল অভাৰ অসম আছে এভৰিৱেৰ আমি বহুতকেইজনক ধৰক বহুতখিনি আমি কণ্টেইন কৰিব পাৰিছোঁ বুলি নকওঁ বহুত উই হেভ বিন এবল টু কেটছ এ ফিউ অফ দেম কুৱাইট এ লট অফ দেম কিন্তু কণ্টেইনমেণ্ট এতিয়াও হোৱা নাই এইটো বহুত নেশ্যনেল ষ্টেজত আছে কাৰণ যোনটো গভৰ্ণমেণ্টে এণ্টি কোৱাকেৰী ভিজিলেঞ্চ চেল বনাই দিছিল এইটো জাষ্ট 1.5 বছৰ হৈছে আজি এণ্ড ইন লাষ্ট 1.5 years আমি 92খন FIR ফাইল কৰিছোঁ 68+ people have been arrested ফেক ডক্টৰ্ছ quacks দিছ ইজ অনগয়িং প্ৰচেছ ধৰক এইটো চলি আছে এইটো চলি থাকিব অনাৰেবল চিফ মিনিষ্টাৰ আজি কেইদিনমান আগতে এটা ষ্টেটমেণ্ট দিছিলে যে ডেট ইজ এ ভেৰি ৱেলকাম ষ্টেটমেণ্ট ধৰক যে এটা ষ্টেটমেণ্ট দিছিলে যে আফটাৰ চাইল্ড মেৰেজ ড্ৰাগছ উই উইল নাও গেট আফটাৰ কোৱাকছ চ' ডেট আমাৰ অসমৰ এটলিষ্ট হেল্থ কেয়াৰ ছিষ্টেমটো ছেফ হয় ফৰ দি জেনেৰেল পাব্লিক কমন মানুহ যাৰ ওচৰত ধৰক হেল্থ কেয়াৰৰ ওপৰত বেছি ইনফৰ্মেশ্যন নাই এই মানুহবিলাকে
ডিগ্ৰী নথকাকৈ একো ডিগ্ৰী নথকাকৈ আহি চিকিৎসা কৰিব আহে নে তাত বেলেগ ডিচিপ্লিনৰ পৰা আহে মানে বস্তুটো এতিয়া আমি ৰিচেণ্টলি এতিয়া আমি যিটো ট্ৰেণ্ড দেখিছোঁ কিছুমান এটাটো হ'ল এটা ছেকশ্যন হ'ল যোনটো যাৰ কোনো মেডিকেল ডিগ্ৰী বা এডুকেশ্যনৰ কোৱালিফিকেশ্যন একোৱেই নাই ছেকেণ্ড কাইণ্ড অফ কোৱাকেৰী যিটো আমি দেখিছোঁ এইটো কোৱাকেৰী এটা দিছ ইজ অলছ' এ কোৱাকেৰী এজ পাৰ দ্য সুপ্ৰিম কোৰ্ট অৰ্ডাৰ ধৰক তেওঁ MBBS হয় ন' ডাউটছ এবাউট ইট তেওঁ এজন কোৱালিফাইড MBBS ডক্টৰ হয় বাট কিছুমান ইউনিভাৰ্চিটি আছে ফ্লাই বাই নাইট অপাৰেটৰ্ছ বুলিয়ে ক'ম মই বা কিছুমান ইউনিভাৰ্চিটি আছে যি ইউনিভাৰ্চিটিবোৰে অলপ টেম্পটেশ্যন দিয়ে মানুহ ডক্টৰ্ছ কিছুমানক যে আমাৰ এইটো কৰ্চ কৰক ইউল বি এ স্পেচিয়েলিষ্ট এইটো ট্ৰিট কৰিবলৈ আপুনি এনেকুৱা কিছুমান শ্বৰ্ট টাৰ্ম কৰ্চেছ কিছুমান দিয়ে 2 সপ্তাহ 3 সপ্তাহ 3 মাহ 6 মাহ মেক্সিমাম বা ক'ৰবাত 1 বছৰো থাকে দি পেলাই মানুহবিলাকে ডক্টৰ্ছখিনিয়ে এইখিনি কৰে আমি এনেকুৱা বহুত পাইছোঁ বহুত ডক্টৰ পাইছোঁ এইখিনি কৰি পেলাই ভাবে তেওঁলোকে সেই স্পেচিয়েলাইজেশ্যনটো লৈ ল'লে কিন্তু সেই কোৰ্চবোৰ নেশ্যনেল মেডিকেল কমিশ্যন উইচ ইজ দ্য এপেক্স বডি অফ মেডিকেল এডুকেশ্যন ৰেগুলেশ্যন এণ্ড ৰেজিষ্ট্ৰেশ্যন অফ ডক্টৰ্ছ সেই কোৰ্চবোৰ কোনো NMCয়ে ৰিকগনাইজ নকৰাৰ লগে লগে এই কোৰ্চটো কৰি একো তেওঁলোকৰ লাভ নহয় ইট ইজ বেচিকলি স্কিল ডেভেলপমেণ্ট নট এ কোৱালিফিকেশ্যন সেই কথাটো বুজি নাপায় বহুতে কৰি পেলাই আহি পেলাই নিজকে ধৰক ডিক্লেয়াৰ কৰি দিয়ে আমি এতিয়া ডক্টৰ চালনী বহি আছে তেখেতো জানিব তেখেতসকলৰ যোনটো এছ'চিয়েশ্যন আছে এই এছ'চিয়েশ্যনে আমাক বহুত কমপ্লেইন দিছে এগেইনষ্ট লট অফ ডক্টৰ্ছ যোনে এনেকুৱা কোৰ্চবিলাক কৰি লৈ পেলাই নিজকে ডাৰ্মাট'লজিষ্ট বুলি কৈ দিলে আমি এনেকুৱা বহুত পাইছোঁ যোনে ধৰক কিছুমান ইউনিভাৰ্চিটি আছে অলপমান চকল জানেও মানুহে নাম নলওঁ মই এতিয়া কেনেকুৱা ইউনিভাৰ্চিটি কিছুমান আছে য'ত 1 year কোৰ্চ কৰি পেলাই নিজকে গেষ্ট্ৰ'এণ্ট্ৰলজিষ্ট বুলি ডিক্লেয়াৰ কৰি দিলে আমি এজন এৰেষ্ট কৰিব পাৰিছিলোঁ ৰহাৰ পৰা যোনজনৰ বেচিক কোৱালিফিকেশ্যন আছিল হেম'পেথি বাট হি ডিক্লেয়াৰ্ড হিমছেল্ফ টু বি এ গেষ্ট্ৰ'এণ্ট্ৰলজিষ্ট যেতিয়া এৰেষ্ট কৰা হ'ল তেতিয়া তেওঁৰ চাৰ্টিফিকেটখিনি আমি চালোঁ যে সেই ইউনিভাৰ্চিটিখনৰ পৰা দিছিলে তেওঁ এটা ফাৰ্ষ্ট টাইম 6 মাহৰ কোৰ্চ কৰিছিল নেক্সট টাইম এটা তেওঁ 1 বছৰ কোৰ্চ কৰিছিলে 6 মাহৰ কোৰ্চটো আছিলে কোৰ্চ ইন গেষ্ট্ৰ'এণ্ট্ৰলজি 1 বছৰ কোৰ্চটো আছিলে এডভান্স কোৰ্চ ইন গেষ্ট্ৰ'এণ্ট্ৰলজি তেওঁ নিজকে গেষ্ট্ৰ'এণ্ট্ৰলজি বুলি কৈ প্ৰেক্টিছ কৰি আছিলে বাট ৱেন হি ৱাজ এৰেষ্টেড আৰু যেতিয়া মই ইউনিভাৰ্চিটিখনৰ কানেক্ট কৰিলোঁ মই যেতিয়া সুধিলোঁ তেওঁলোকক যে আপোনালোকৰ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনটো কি তেওঁলোকে ক'লে আমাৰ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন ইজ মডাৰ্ণ মেডিচিন যদি আপোনালোকৰ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনটো মডাৰ্ণ মেডিচিন তাৰমানে এল'পেথি হয় হেম'পেথিক ডক্টৰ এজনে কেনেকৈ আপোনালোকৰ তাত এনৰল কৰিলে কি বুজি পালে আপোনালোকে যি পঢ়ালে কেনেকৈ পৰীক্ষা দিলে আৰু কেনেকৈ পাছ কৰিলে দে হেড ন' আনচাৰ এতিয়া এইবিলাকক কয় ফ্লাই বাই নাইট অপাৰেটৰ্ছ বুলিয়ে মই ক'ম সেইকাৰণে ডক্টৰখিনি ফেটাৰ্নিটিকো এটা মই মেছেজ দিব খুজিছোঁ আপুনি আজি মোক মাতিলে আই এম ছ' গ্ৰেটফুল থেংক ইউ ছ' মাছ বহুত ধন্যবাদ আপুনি মাতাৰ কাৰণে ডক্টৰ ফেটাৰ্নিটিখিনিক এইখিনি বস্তু জনাব গৈছিলোঁ এইটো অলৰেডি তামিলনাডু মেডিকেল কাউন্সিলে এখন চাৰ্কুলাৰ দি থৈছে ন'টিছ এখন দি থৈছে পাব্লিক ন'টিছ সেইখন আমিও দিম এতিয়া ৰিচেণ্টলি যে কিবা এটা কোৰ্চ কৰাৰ আগতে এটলিষ্ট চাই ল'ব সেই কোৰ্চটো নেশ্যনেল মেডিকেল কমিশ্যনে ৰিকগনাইজ কৰে নে নকৰে যদি তেনেকুৱা কোৰ্চত কৰে ইউ আৰ ৱেষ্টিং ইয়ৰ টাইম এণ্ড মানি এণ্ড এভৰিথিং এণ্ড ইউ আৰ প্লেইং উইথ মানে আন একো নহয় যি কৰা বেলেগ কৰে নিজৰ কাৰোবাৰ জীৱনৰ লগতো খেলি আছে সেইটো এটা আৰু এই মই আপোনাৰ ওচৰত যাম আপোনাৰ ওচৰলৈ কাৰণ ফাৰ্ষ্ট অফ অল মই সকলোকে এবাৰ সময় দিয়া উচিত JP শৰ্মা মই আপোনাক এবাৰ বহুত দিন আগতে ধেমালিতে কৈছিলোঁ তো আপোনাৰ জব এপ্লিকেশ্যন চাওঁতে মানে এনেকুৱা ঘটনা হয় আজিকালি এপ্লিকেশ্যন চাওঁতেও মানে সন্দেহজনক কাৰোবাৰ এটা মানে ডিগ্ৰী খবৰ কৰি দেখা পায় ভুৱা ডক্টৰ এমাউণ্ট অফ মানি যিটো বিচাৰিছে সেইটোৰ লগত তেওঁৰ প্ৰেজেণ্ট ডিমাণ্ডটো নিমিলে আপোনাৰ অভিজ্ঞতা ইউ আৰ এন এডমিনিষ্ট্ৰেটৰ অফ মিৰাণ থেংক ইউ যে আই এম ছাৰপ্ৰাইজ যে তোমাৰ সেই কথাটো মনত আছে য়েছ আই ৰিমেম্বাৰ ডিষ্টিংলি আমি এখন এটা প্ৰগ্ৰেম এটাত আলোচনা অলপ কৰিছিলোঁ এইটো কিন্তু খালি যে অসমৰ গাঁৱে ভূঞে জড়িত হৈ আছে এইটো কথা নহয় মই মাৰোৱাৰী হস্পিটেলৰ ৰিচেণ্ট এক্সাম্পলে দিওঁ যিহেতু মই এতিয়া কাৰেণ্টলি আম দ্য ডাইৰেক্টৰ মেনেজিং মাৰোৱাৰী হস্পিটেলছ আমি অলপ দিন আগতে এজন ক্ৰিটিকেল কেয়াৰ স্পেচিয়েলিষ্ট এজন আমি বিচাৰিছিলোঁ এণ্ড্ৰকাইনলিষ্ট এজন বিচাৰিছিলোঁ খুব ধুনীয়া এপ্লিকেশ্যনখন পালোঁ মানুহজন DM এণ্ড্ৰকাইনলজি কিন্তু তেওঁ দৰমহা যিটো বিচাৰিলে মাত্ৰ 2 লাখ টকা বিচাৰিলে মোৰ তাতে ডেট ৰেং মি ৱাৰ্ণিং বেলছ আৰে DM এণ্ড্ৰকাইনলজিটো মাত্ৰ 2 লাখ টকাত প্ৰথমতে মনটো বিৰাট ভাল লাগিল বোলো বাহ বঢ়িয়া কথা ইমান কম খৰচতে আমি কম খৰচত আৰু দিম যিহেতু মাৰোৱাৰী হস্পিটেল এখন চেৰিটেবল হস্পিটেল আমি সদায় বিচাৰোঁ যে কিমান কম খৰচত আমি ৰাইজৰ আগত আমাৰ ছাৰ্ভিচখিনি দিব পাৰোঁ চ' উই ট্ৰাইড কণ্টেক্টিং হিম
ফোনত ধৰে যেতিয়া আমাৰ HR পৰা ফোন কৰে তেওঁ ফোনটো ধৰে কয় যে আমাৰ ডাইৰেক্টৰ ছাৰে কথা পাতিব আপোনাৰ লগত ডাইৰেক্টৰ ছাৰৰ নাম লোৱাৰ লগে লগে আমি বিজি হওঁ অলপ পিছত কথা পাতিম কৰি আল্টিমেটলি আমি তেওঁ যিবোৰ চাৰ্টিফিকেট আছে চাৰ্টিফিকেট আমাক দিলে আমি ৱেবছাইটত গ'লো চেক কৰিলোঁ নট এ ছিংগল চাৰ্টিফিকেট ইজ জেনুইন not a single he endocrinology yes endocrinology DM certificate পৰ্যন্ত হি আমাক প্ৰডিউস কৰিছে DM endocrinology অলপ দিন আগত মই এটা কমন 2012 বা 13 ৰ ঘটনা হ'ব মই যেতিয়া GNRC ডাইৰেক্টৰ হৈ আছিলো ইয়াত আমি এজন খুব ভাল কাৰ্ডিঅলজিষ্ট এজন পালো উত্তৰ গুৱাহাটী নৰ্থ গুৱাহাটী হস্পিটেলখন মই ষ্টাৰ্ট কৰা আই ওয়াজ দ্য ফাৰ্ষ্ট পাৰসন টু ষ্টাৰ্ট দ্যাট হস্পিটেল গতিকে আমি কাৰ্ডিঅলজিষ্ট বিচাৰি পেলে ডক্টৰ নৰেন্দ্ৰ যাদৱ a wonderful CVত মানে বেলেগ qualification আছে including training in Germany laser treatment অমুক তা মই বড় সাৰক কলো sir will be a very good asset for us if he really wants to work with us তেওঁক মাতিলো আহিলো টকা পইচা নেগোসিয়েশন হল আহিলে তেওঁ গাড়ীখনো আনিলে গাড়ীখনো তেওঁ মাৰ্সিডিজে চলাই বুলে গাড়ীখনো ট্ৰাকত আনিলে তাৰ মই নোটিস কৰি একমাহমান যোৱাৰ পিছত যে এটা কেছু এনজিওগ্ৰাফি কৰা নাই OPD ঠিকে বহে দৰবখিনি ঠিকে লয় কিন্তু এটা কেছু এনজিওগ্ৰাফি কৰা নাই মোৰ কিবা সন্দেহ হ'ল যে এটা ইণ্টাৰভেনশ্যনেল কাৰ্ডিঅলজিষ্ট এটা কেছু তেওঁ এনজিওগ্ৰাফি কৰা নাই এনজিওপ্লাষ্টিটো দূৰৰ কথা বিগিনিং ইনভেষ্টিগেশ্যন যিটো আমি এনজিওগ্ৰাফি বুলি কওঁ লেট আছ ভেৰিফাই হিজ চাৰ্টিফিকেটছ গতিকে আমি ষ্টাৰ্টেড ভেৰিফাইং তেওঁৰ FRCPৰ চাৰ্টিফিকেট আছে আমাৰ MRCPৰ চাৰ্টিফিকেট আছে ফোন কৰিলোঁ ইউকেলৈ ফোন কৰিলোঁ তেওঁলোকে ক'লে no we don't have anyone registered by that name and this certificate doesn't confirm with any person by that name who has done or obtained a fellowship আৰে তাৰপিছত প্ৰিভিয়াছ এমপ্লয়াৰলৈ মই ফোন কৰিলোঁ যে আহিছে এনেকুৱা কথা যে আপোনালোকেতো তাতেতো প্ৰায় 1.5 বছৰমান কাম কৰিছিল আমাৰ জাষ্ট লাষ্ট মান্থ জইন কৰিছে নাও উই আৰ ভেৰিফাইং দ্য চাৰ্টিফিকেটছ কেন ইউ টেল আছ समथिंग अबाउट इट बोलो नो हम तो उसके अगेंस्ट में केस दिया है वो धोखाबाज है yes in the city like Guwahati আমাৰ নৰ্থ গুৱাহাটী এক্সপৰ্ট তাক লগে লগে মাতিলোঁ একমাহ হ'ল 20 দিনমান কাম কৰিছে নেকি 20-25 দিন একমাহৰ কাছা গৈছে সামথিং তাক মাতিলোঁ যে ইউ গেট লষ্ট or we are going to lodge a police complaint. So in a city like Guwahati, people are posing as super specialties. Cardiologist, eto more personal experience. Aru beleg hospital to ase tatu nishchoy enuka kiba eta hoise. Gotike ami khub vigilant hobo lagibo. Aru amor side ot bohi thaka Dr. Ovijite jitu kotha koise that yes there are many doctors who are basically MBBS but they are showing themselves ka horu short course kori pele as অমুক স্পেশালিষ্ট as তমুক স্পেশালিষ্ট as a MBBS মই আগতে কৈছোঁ I tend to অলপমান disagree as a MBBS you are eligible to practice all branches of medicine and surgery all branches but আপুনি যদি সেই ব্ৰাঞ্চৰ স্পেশালিষ্ট বুলি নিজকে মাৰ্কেটিং কৰে বা আপোনাৰ সাইনবোৰ্ডত লেখে বা প্ৰেসক্ৰিপশ্যনত লেখে that is wrong that is where you cannot do that only a person with postgraduate degree can say he is a specialist of that particular branch sir তাতে মই এটা এড কৰোঁ যে this goes against National Medical Commissioner Code of Medical Ethics বুলি এটা বস্তু আছে it goes against Code of Medical Ethics আৰু এটা বস্তু আছে যে অকল কোৱালিফিকেশ্যনটো হ'লেও নহ'ব that qualification has to be registered in the state medical council where that person is practicing absolutely without that person is not a specialist অসম বুলি নহয় যি হেলথ ইজ এ ষ্টেট সাবজেক্ট গতিকে আমি ডক্টৰ এজন এখন ষ্টেটত প্ৰেক্টিছ কৰিবৰ কাৰণে হিজ ৰেজিষ্ট্ৰেশ্যন হেজ টু বি ৰেজিষ্টাৰ্ড উইথ দ্য ষ্টেট মেডিকেল কাউন্সিল আৰু দ্য ষ্টেট মেডিকেল কাউন্সিলৰ ৰেছপন্সিবিলিটি টু একচুৱেলি চেক দ্য বনাফাইডছ that yes these are genuine certificates or not whether he can be considered as a super specialty or a specialist or a general practitioner বা general medicine general doctor ভাবি আছিলোঁ গাঁৱত কিবা হৈ আছে GNRC মাৰোৱাৰী মেটাৰ্নিটি হস্পিটেলতে ডক্টৰে ভুৱা চাৰ্টিফিকেট দি দৰমহা ল'বলৈ আহি চাকৰি কৰি থকা অৱস্থাত এজনৰ 20 দিনত ধৰা পেলাইছে এজন আহাৰ আগতে ধৰা পেলাইছে কল্পনা কৰক আৰু বা কোট কিমান কি হৈ আছেগে ডাৰ্মাটলজিষ্ট তেখেত অৰ্থাৎ তেওঁ স্কিনৰ বিশেষজ্ঞ আৰু স্কিন বুলি ক'লে লাৰ্জলি এটা বিউটি কছমেটলজি চুলি গোটেইখিনি কৰে আৰু তাতে বহুত মানুহৰ বিশেষকৈ মহিলাৰ এটাত পৰা যিটো এক্সপ'জাৰটো বহুত বেছি তাত ঘটনাটো আৰু সাংঘাতিক হৈ আছে তেখেতে ক'ব শ্ৰী বৰুৱা আমাৰ বিভাগত ছাৰ এতিয়া কি হৈ আছে বহুতকেইটা মানুহ নিজক স্কিন ডক্টৰ স্কিন এক্সপাৰ্ট হেয়াৰ এক্সপাৰ্ট সেনেকুৱা কৰি প্ৰজেক্ট কৰি আছে যেনেকৈ নিয়োগ ছাৰ অলৰেডি কৈছে অলপ দিনৰ অলপ মান্থৰ কোৰ্চ কৰাৰ পাছত মানে সেই ভাবে কি সেই লাইচেন্সটো পাইছে মানে এজ ডাৰ্মাটলজিষ্ট প্ৰেক্টিছ কৰিবৰ কাৰণে বাট দিছ ইজ নট ট্ৰু সেনেকুৱা মানুহবিলাক মানে স্কিন ডক্টৰ নিজক ডাৰ্মাটলজিষ্ট বুলি প্ৰজেক্ট কৰিব নোৱাৰে চ' হোৱাট আৰ দ্য ছাইড ইফেক্টছ অফ দিছ এতিয়া মই আপোনাক এটা ফটোটো দেখাই দিম সেইটো মানে এটা
সেই পেচেণ্টটো এটা অল্টাৰনেটিভ মেডিচিন প্ৰেক্টিচনাৰ তাতে গৈছিলে নিজৰ মানে মল ৰিমুভ কৰিবৰ কাৰণে চ' সেই মানুহ তাৰপিছত আমাৰ তাতে আহিছে তাৰ মানে আলচাৰ হৈছে তাতে ইনফেকশ্যন হৈছে সেইটো আমি ট্ৰিট কৰিবলৈ হৈছে তাৰ পাছত তাৰ এতিয়া স্কাৰিঙো হ'ব মানে এইটো অলপমান লাইফ অল্টাৰিং যেনেকৈ মুখত আছে সেইটো মেইন চ' বহুত দিন আমি ট্ৰিটমেণ্ট কৰিছোঁ তাৰ পাছত মানে সেই মানুহটো ভাল পাইছে নেক্সট হৈছে সেইটো সেই মানুহ মানে ষ্টিৰইড খাই খাই মানে ডায়েবেটিছ হৈছে হাইপাৰটেনশ্যন হৈছে বডিৰ মানে গোটেই শ্বেপটো চেঞ্জ হৈ গৈছে সেইটো মানে লাইফ অল্টাৰিং কমপ্লিকেশ্যন হয় চ' আমাৰ বিভাগত মানে সেইটো এটা এই যোনে কৰিছে ডক্টৰ সেইবিলাক সেই আপোনাৰ বিভাগৰ নহয় নহয় আমাৰ বিভাগত নহয় চ' এতিয়া সেনেকুৱা মানুহবিলাক ক'ত নিজক প্ৰজেক্ট কৰে ক্লিনিক হ'ব স্কিন হেয়াৰ লেজাৰ সেইবিলাক লিখা হ'ব বাহিৰত বাট সেনেকুৱা ক্লিনিকবিলাকৰ ভিতৰত একচুৱেলি চাৰ্টিফাইড ডাৰ্মাটলজিষ্ট আছেনে নাই সেইটো মানে বহুত ডাঙৰ এটা কুৱেশ্যন আছে চ' চাৰ্টিফাইড ডাৰ্মাটলজিষ্ট কোন হয় আমাৰ মানে পাব্লিকবিলাক নাজানে দে আৰ মিছগাইডেড মিছইনফৰ্ম ছ'চিয়েল মিডিয়াত কিবা কিবি চাই আজিকালি ছ'চিয়েল মিডিয়া ইলেক্ট্ৰনিক মিডিয়া বহুত ডাঙৰ প্লেটফৰ্ম হৈছে ডাঙৰ ছ'চিয়েল মিডিয়াটো কথাই নাই চব কছমেটলজিষ্ট য়েছ ছাৰ সেই মানে সেনেকুৱা মানুহবিলাকৰ কাৰণে তাতে প্ৰজেক্ট কৰে কিয়ৰ প্ৰমিছ কৰে স্কিন কালাৰ চেঞ্জ কৰি দিব সেইটো কিমান ডাঙৰ কথা আমি স্কিন কালাৰটো চেঞ্জ কৰিব নোৱাৰোঁ যিমান আমাৰ জেনেটিক কালাৰটো আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ চ' সেনেকুৱাবিলাক প্ৰমিছ কৰে মানুহবিলাকত লিয়ৰ কৰে তাৰ পাছত সেনেকুৱা মানুহবিলাক টাইম স্পেণ্ড কৰে মানি স্পেণ্ড কৰে কমপ্লিকেশ্যন হয় বাই দ্য টাইম দে ৰিচ আ চাৰ্টিফাইড স্কিন স্পেচিয়েলিষ্ট দেৰ ইজ ডিলে ডায়েগন'চিছ বহুত টাইম অলৰেডি লেপছ হৈছে চ' সেনেকুৱা মানুহবিলাকৰ মানে লাইফ থ্ৰেটনিং এতিয়া ডেথো ৰিপৰ্ট হৈছে হেয়াৰ মানে আফটাৰ বটছড হেয়াৰ ট্ৰান্সপ্লাণ্টেশ্যন প্ৰচিজাৰ ডেথো ৰিপৰ্ট হৈছে চ' সেনেকুৱা মানে বহুত কমপ্লিকেশ্যন স্কাৰিং লাইফ থ্ৰেটনিং মানে বস্তুবিলাক হ'ব পাৰে চ' হু ইজ আ চাৰ্টিফাইড স্কিন স্পেচিয়েলিষ্ট স্কিন এক্সপাৰ্ট অৰ ডাৰ্মাটলজিষ্ট চ' আমি 5 বছৰ MBBS কৰিব লাগে তাৰ পাছত আকৌ আমি নীট এক্সাম সেইবিলাক দিওঁ তাৰ পাছত আমাৰ 2-3 বছৰৰ স্পেচিয়েলাইজেশ্যন থাকে ইন দ্য ফিল্ড অফ ডাৰ্মাটলজি ভেনৰিঅলজি আৰু লেপ্ৰেচি চ' আমাৰ মানে পেচেণ্টবিলাকো জানিব লাগে যদি সিহঁতে মানে স্কিন ডক্টৰ বিচাৰিছে বাহিৰত লিখা আছে স্কিন হেয়াৰ লেজাৰ এস্থেটিক ডাৰ্মাটলজি যদি ভিতৰত গৈছে ডক্টৰৰ প্ৰিছক্ৰিপশ্যনত মানে স্পেচিয়েলাইজেশ্যনটো লিখা নাই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লিখা নাই সেইকেইটা মানুহ অলপ মানে দে হেভ টু ছাছপেক্ট কি সেইটো মানে কিবা ইয়াতে গণ্ডগোল আছে মোক এটা সহজকৈ কওক চাওক যিখিনি সময়ত ডক্টৰ জেইন শৰ্মাৰ চকুত ধূলি মাৰিব পাৰে মোৰ স্কিনত প্ৰব্লেম আছে মোৰ স্কিনত প্ৰব্লেম এটা আছে আৰু আপোনালোকৰ চেম্বাৰতে গৈছোঁ বা যাওঁ গৈ ভালো পাওঁ মই বাৰু গুৱাহাটীত আছোঁ আই ন' ইউ এণ্ড ইয়ৰ চেম্বাৰ ইয়ৰ এণ্টায়াৰ ফেমিলি ইজ ইন ডাৰ্মাটলজিষ্ট গতিকে গোটেইখিনি খুব ৱেল নন যোৰহাটত লখিমপুৰত বিশ্বনাথ চাৰিআলিত বঙাইগাঁৱত নলবাৰীত চবৰেতো স্কিনৰ প্ৰব্লেম হ'ব পাৰে ছ'চিয়েল মিডিয়াত দেখিলোঁ কছমেটলজিষ্ট আৰু এটা কি শব্দ ক'লে কোৱাক কছমেটলজিষ্ট বুলি বস্তু আছে নাই মেডিচিনত চ' ছাৰ সেইবিলাক টাৰ্মছ যিখিনি হয় সেইটো অলপ ফেঞ্চি টাৰ্ম হয় মেডিকেল কছমেটলজিষ্ট ক্লিনিকেল কছমেটলজিষ্ট এস্থেটিক ফিজিচিয়ান এস্থেটিক মেডিচিন আজিকালি ফেচিয়েল এক্সপাৰ্ট মাষ্টাৰ ইনজেক্টৰ নেশ্যনেল ইনজেক্টৰ সেইবিলাক মানে নিজৰ নামৰ তলত লিখি দিয়ে সেইবিলাক NMC ৰেকগনাইজ যেনেকৈ ছাৰ কৈছে আমাৰ এপেক্স বডি NMC ৰেকগনাইজড কোৱালিফিকেশ্যনবিলাক নহয় সেইটো অলপমান মানে 2-3 মাহৰ কোৰ্চ হ'ব তাৰপিছত মানে অলপ দিনৰ কিবা হেণ্ডছ অন ট্ৰেইনিং দিব এণ্ড কিবা ইউৰোপিয়ান কাণ্ট্ৰি বাহিৰৰ কাণ্ট্ৰিৰ লগত এফিলিয়েশ্যনটো থাকিব চ' মানুহবিলাক সেইটো চাই জাৰ্মানীত কিবা কৰিছে ইউৰোপিয়ান কাণ্ট্ৰিত কিবা কৰিছে সেইটো ভাবে কি সেইটো মানে ডাঙৰ ডক্টৰ হ'ব চ' দিজ ইণ্ডিভিজুৱেলছ are not skin specialists or skin doctors or skin experts or dermatologists. These individuals may have done their মানে কিবা maybe alternative medicine practitioner আছে নে MBBS practitioner আছে dental practitioner আছে নে MBBS MD in other branches ও হ'ব পাৰে ডেন্টিষ্ট হয় ডাৰ্মাটলজিষ্ট হয় নেকি সেইটোৱে চ' সেই কোৰ্চ মানে সেই কোৰ্চবিলাক কৰাৰ পাছত নিজক মানে প্ৰজেক্ট কৰে এজ স্কিন স্পেচিয়েলিষ্ট স্কিন ডক্টৰ চ' সেই বস্তুটো আনএথিকেল হয় দিছ ইজ মানে নট কাৰেক্ট এতিয়া সেই এই বস্তুটোক আমি quackery বুলি ক'ব পাৰোঁ তো য়েছ quackery মানে বাই ল হি ইজ ডুইং ইলিগেল থিংছ বাই ল হি ইজ ডুইং এ ইলিগেল থিং কিন্তু তেওঁ সেই ব্ৰাঞ্চত ট্ৰেইনেই নহয় আৰু যদিও কিবা লাইক চালনীয়ে কোৱা নিচিনা যিটো ট্ৰেইনিং লৈছে সেইটো ৰিকগনাইজে নহয় তো ডেফিনেটলি দ্য পাৰ্চন কোৱালিফাইজ টু বি এ quack এইখিনি লাগি দেখোন এতিয়া মোক ভয় নোখোৱাব চাৰ্জাৰীটো এনেকুৱা আছে বুলি আছে
আছে আছে আমি চাৰ্জাৰীটো ধৰক আজি আপোনাৰ লগত লাষ্ট ৰ যেতিয়া মই আহিছিলোঁ তেতিয়াতো আপোনাক চবেই জানে অসমৰ চব মানুহে জানে যে শিলচৰত এজনক অ'টিৰ পৰা এৰেষ্ট কৰা হৈছে অ'টিৰ ভিতৰৰ পৰা এৰেষ্ট কৰা হৈছে চিজাৰিন ছেকশ্যন কৰি থাকোঁতে তো সিমানখিনিলৈকেও যাব পাৰে মানে অ'টি কৰি আছে চাৰ্জাৰী কৰি আছে এগৰাকী লেডিক চিজাৰিন ছেকশ্যন কৰি আছে লেডিগৰাকীটো ডেঞ্জাৰত আছে সেই বাচ্ছাটো ডেঞ্জাৰত আছে আনবৰ্ণ বেবীটো যিটো বাচ্ছাটো আহাই নাই পৃথিৱীলৈ আৰু সেই শিলচৰ অঞ্চলত অকণমান এই এক্টিভিটিটো বেছি বহুত বেছি চাউথাৰ্ণ আছাম বেল্টত অকণমান অইন পাৰ্ট অফ দ্য অসমতকৈ অলপ বেছি তাত ৰিচেণ্টলি আমি তাতে আৰু দুজন এৰেষ্ট হৈছে আজি 3 দিন 4 দিন আগতে চ' আছে সেইবিলাক আপুনি কিবা ক'ব বিচাৰিছিলে এইটো মানে খালি চাৰ্জাৰী বা ডাৰ্মা বুলি নহয় অল স্পেচিয়েলিটিজৰ আছে কেলকাতাৰ দৰে ডাঙৰ মই যে কেলকাতাত যেতিয়া কাম কৰোঁ বেলিভিউ হস্পিটেল চবেই জানে ইটছ এ পছ হস্পিটেল য'ত একদম ডাঙৰ ধনী মানুহখিনি যায় বাকীও যায় তাৰে গেষ্ট্ৰ'এণ্টাৰলজিষ্ট কাৰ্ডিঅ'লজিষ্ট চব ভুৱা চাৰ্টিফিকেট দে আৰ অল এৰেষ্টেড আৰু মই ডক্টৰ যাদৱৰ কথা যিটো ক'লোঁ 2024ত হি ৱাজ আল্টিমেটলি এৰেষ্টেড বাই দ্য পুলিচ ইন ছত্তীশগড় বিকজ one of the patient who died in whom he had done a angioplasty কৰা বহুত পেচেণ্ট মৰিছে তাৰে এটা মৰোতে CM ৰ ৰিলেটিভ আছিলে that is why he was arrested and it was flashed তেতিয়া মই ক'লোঁ this was the guy who worked with us once upon a time for about 15-20 days so মানে it is not only in our state but all over the country it is rampant এতিয়া ধৰক এতিয়া আপোনাক যিটো কৈছোঁ ন ছাৰ কমন মানুহকতো ঠগি দিব পাৰে ৱেষ্ট বেংগলৰ যিকেইটা হস্পিটেলৰ নাম ক'লে ডক্টৰ কমন কথা বাদ দিয়া these are posh hospitals য'ত posh of the elite of society যায় বেলিভিউ এতিয়া সেই ৱেষ্ট বেংগলৰ যিকেইটা হস্পিটেল পছ হস্পিটেলছ কেইটা বেলিভিউ ক্লিনিকে কওক বা আৰু ইখন হস্পিটেল কওক one of them got a president's award yes one of them was awarded as a best doctor by the president of India যদি president of quack. India Yes totally a quack total quack যদি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক ঠগিব পাৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক ঠগিব পাৰে আপুনি মই কি বস্তু আমিতো গৈ নামটোহে চাওঁ কোন এক্সেক্টলি FRCH বা এনেকুৱা শব্দটো থাকে আমি কোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট মেচিনাৰীক যদি ঠগি দিব পাৰে আৰু প্ৰেচিডেণ্টৰ হাতৰ পৰা যদি এটা এৱাৰ্ড ল'ব পাৰে এবছলিউটলি আপুনি মই তেখেত কি হয় আমি ক'ত আছোঁ ছাৰ মই এটা কথা এড কৰিম আমাৰ বিভাগত মানে এতিয়া কি হৈ আছে পাৰ্লাৰবিলাকত চেলনবিলাকত সেইবিলাক প্ৰচিজাৰ কৰি আছে ব্লাড বেছ প্ৰচিজাৰ কৰি আছে ইনজেকশ্যনবিলাক দি আছে চেলনত য়েছ ছাৰ চেলনত গুৱাহাটীত য়েছ গুৱাহাটী আছাম নৰ্থ ইষ্ট অল অভাৰ নৰ্থ ইষ্ট বিকজ আমি কমপ্লেইণ্ট পাওঁ তো বেলেগ মানে চাৰ্টিফাইড ডক্টৰবিলাক আমাৰ যিখিনি এছ'চিয়েশ্যন আছে আমি কমপ্লেইণ্ট পাওঁ চ' এতিয়া মানে কি হৈছে যদি সেইবিলাক জেগাত সেনেকুৱা প্ৰচিজাৰ হ'ব মেডিকেল গ্ৰেড প্ৰচিজাৰটো there is chances and risk of transmission of infectious diseases like HIV হেপাটাইটিছ চি যদি চিৰিঞ্জবিলাক মানে মিছইউজ হ'ব বেলেগ মানুহৰ লগাই দিব ব্লাড বেছ প্ৰডাক্টবিলাক এই চেপচিছ মেইনটেইন নকৰিব মানে সেইটো বহুত কিবা মানে চিৰিয়াছ কমপ্লিকেশ্যন হ'ব পাৰে কি কৰে প্ৰচিডিউৰটো চেলুনবিলাকত ব্লাডৰ aesthetic dermatology procedures like botulinum toxin they do they will give filler injections hyaluronic acid plasma, filler they inject plasma yes they inject plasma platelet rich plasma therapy eta like cellular দিয়ে yes not only salons the so called our Dr. Salone quad the so called aesthetic clinics in the city and in the capital city of Northeast where they don't have a qualified dermatologist to do these procedures there are many maximum 90% probably 90% if I may be let's say 60% no 60 ke bahut beshi 90 ko beshi ki jani mo thori 90 olo moi hedi restrain kori pele koisu 90 mane restrain kori pele are meant by non qualified people absolutely are meant by non qualified people absolutely যত ধুনিয়া হবলে আপোনালোকে গৈ আছে বা গৈ পাবলি ভাবিছে যিখিনি কথা মই শুনিলো you are in serious trouble serious ব্লাডৰ ইনজেকশ্যনৰ ব্লাডৰ ট্ৰান্সমিশ্যনৰ বা গৈ সেইবিলাকটোৰ পৰা আৰম্ভ কৰি বেমাৰ ইণ্টাৰনেলি মোৰ গা ভাবিলে ভয় লাগি যায় আৰু মানুহবিলাক যে এৰেষ্ট হয় আপোনালোকে কৰে তেনে ওলাই আহি আকৌ ৰিপিট কৰে নে পাইছোঁ ৰিপিট অফেণ্ডাৰ পাইছোঁ আমি বহুত পাইছোঁ ৰিচেণ্টলি আমি এজন পানীখাটিত এৰেষ্ট কৰা হৈছে আকৌ ছেকেণ্ড টাইম এৰেষ্ট হৈছে তেওঁ প্ৰথমবাৰ এৰেষ্ট হ'ল তেওঁ আকৌ বেলেগ ধৰণৰ নিজকে বেলেগ ধৰণৰ স্পেচিয়েলিষ্ট বুলি কৈছিলে তেওঁ নিজকে লাইফষ্টাইল মেডিচিন স্পেচিয়েলিষ্ট বুলি কৈছে সেইটো এই 2 সপ্তাহৰ কোৰ্চ এটা আছে এপ'ল' ইউনিভাৰ্চিটিয়ে দিয়ে মই কৈ দিছোঁ ইউনিভাৰ্চিটিটোৰ নাম এপ'ল' ইউনিভাৰ্চিটিয়ে অনলাইন কোৰ্চ এটা দিয়ে 2 সপ্তাহ 3 সপ্তাহৰ লাইফষ্টাইল মেডিচিন বুলি হি ডিক্লেয়াৰ্ড হিমছেল্ফ টু বি তেওঁ নিজকে লাইফষ্টাইল মেডিচিন স্পেচিয়েলিষ্ট বুলি ক'লে আমি প্ৰথমবাৰ এৰেষ্ট কৰা হ'ল তেওঁ বেইল হোৱাৰ পিছত এইবাৰ তেওঁ ভাবিলে যে মই লেটাৰ হেডটো ইউজ নকৰোঁ
বগা কাগজত লিখি দিয়া আৰম্ভ কৰিলে কিন্তু হেণ্ড ৰাইটিংটোতো একে আছিলে চিগনেচাৰটো একে আছিলে চ' উই গট হিম এৰেষ্টেড ছেকেণ্ড টাইম হোপ আই থিংক সি এতিয়াও জুডিচিয়েল কাষ্টডিতে আছে মানুহটো এতিয়াও এনেকুৱাও হয় আৰু এটা বস্তু মই কৈ থ'ব খুজিছোঁ চাওক চবেইতো অলপ চলপ পঢ়া শুনাৰ হয় আমাৰ আজিৰ দিনত লিটাৰেচি ৰেটটো বহুত বেছিতো আগৰ নিচিনা নহয় এজন ডক্টৰে যেতিয়া প্ৰেছক্ৰিপশ্যন এখন লিখে অকণ ভালকৈ চালে বহুত কথা ওলাই যায় আমি গুৱাহাটীত ৰিহাবাৰীত এজন নিজকে ক্ৰিটিকেল ইলনেছ স্পেচিয়েলিষ্ট বুলি কৈছিলে তেওঁ চেষ্টৰ স্পেলিংটো যিটো ক্লাছ 8ৰ ল'ৰা এটাও পাৰিব লিখিবলৈ CHAST বুলি লিখিছে তো অকণমান যদি প্ৰেছক্ৰিপশ্যনখন লিখা পৰা মানুহ এটা পঢ়ি চায় তাতে ওলাইছে গিভেজবোৰ থাকে প্ৰত্যেকখন প্ৰেছক্ৰিপশ্যনতে অলপ নহয় অলপ কিবা এটা ওলাই যায় স্লিপ স্পিল হাৰ্ট ডিজিজৰ হাৰ্টটো স্পেলিং HEAR লিখিছে টিটো থাকি গ'ল চেষ্টৰ জেগাত CHAST লিখিলে এতিয়া যদি যোনজন মানুহৰ প্ৰেছক্ৰিপশ্যন পাইছোঁ আমি সেই মানুহজনে যদি অকণমান চালে হয় বা যদি তেওঁ পঢ়া শুনা নাই ঘৰত ল'ৰা ছোৱালীকেইটাতো আজিকালি পঢ়ে ওলাই যায় লগে লগে সঁচা কথা ট্ৰু এতিয়া সেনেকৈনো আপুনি দুখটো কিয় দিয়ে মই যদি চাওঁ প্ৰেছক্ৰিপশ্যনখন তেখেতে দিয়ে ফাৰ্ষ্ট অফ অল আই উইল নট ট্ৰাষ্ট ফাৰ্ষ্ট অফ অল চাইজ অফ দ্য যিটো চেম্বাৰ্ছ লাইট চাইট কিমান ধুনীয়া প্ৰেছক্ৰিপশ্যনটো কিমান ভাল তাতে ওপৰি আমি কৰিলোঁ কৰি কাগজখনৰতো 80% ভাষা বুজিয়ে নাপাওঁ কি আৰবিয়ে লিখি ইংলিছে লিখে ডাক্তৰ ইংলিছ বুজাটো এটা সৰু সুৰা এটা ডিফাৰেণ্ট কাইণ্ড অফ আৰ্ট কোৰ্চ এটা কৰিব লাগিব এনিৱে বৰ বদনাম নাগাওঁ আজিকালি কিন্তু বহুতে ধুনীয়াকৈ কম্পিউটাৰত মই ভালকৈ লিখি দিয়ে চ' ইটছ ভেৰি ইজি টু আণ্ডাৰষ্টেণ্ড সেইটো হ'লেতো কথাই নাই কিন্তু ডক্তৰ এজনক সন্দেহ কৰিব পৰাকৈ সাধাৰণ মানুহ বা মোৰ নিজৰ আনৰ কথা কি ক'ম আই ডোণ্ট হেভ ডেট কাইণ্ড অফ এন ইনটিউশ্যন নাই এতিয়ালৈকে কেনেকৈ যাম হাউ কেন আই দিছ লেডি আই tomorrow I'll be her doctor or patient. So how can on the art, the apnak moi bahut din jano, I know him. I do not know her much. So golu hoy keneke moi coming back to the homeopath part to apne quack ne ki boli bhabe hetu bostu apnar por janibo bicharim homeopath বা হোমিওপ্যাথি তেওঁৰ প্ৰেক্টিশ্যনাৰসকলক লৈ আপোনালোকৰ কিবা সমস্যা আছে নেকি হোমিওপেথিটো একচুৱেলি আমাৰ জুৰিডিকশ্যনত নপৰে এইটো পৰে ডিপাৰ্টমেণ্ট অফ আয়ুষৰ আণ্ডাৰত ডিপাৰ্টমেণ্ট অফ আয়ুষৰ আণ্ডাৰত এতিয়া নতুনকৈ একদম নতুনকৈ হৈছে এতিয়া বৰ্ড অফ হোমিওপেথিক চিষ্টেম অফ মেডিচিন ইন আছাম বুলি এটা বৰ্ড হৈছে তাত এজন ৰেজিষ্ট্ৰাৰ আছে আৰু বৰ্ডৰ মেম্বাৰ কিছুমান আছে সেইখিনি এই ৰিচেণ্টলি এতিয়া ইলেকশ্যন হৈ পেলাই মেম্বাৰ্ছখিনি আই থিংক চাৰ্জ লৈছেহে আৰু তেওঁলোকৰ এটা প্ৰব্লেম হ'ল কি যেনেকৈ এল'পেথিক ডক্টৰৰ আপুনি ডেটা বেছটো অনলাইন পোৱা যায় তেওঁলোকৰ এতিয়ালৈকে অনলাইন হোৱা নাই তেওঁলোকৰ সেইখিনি এতিয়া মানে প্ৰচেছটো চলি আছে ষ্টাৰ্ট হৈছেহে ৰাডাৰ চ' হোমিওপেথিকৰ সেইখিনি যদি আপুনি কনফাৰ্ম কৰিব যায় বা তেওঁৰ জেনুইননেছটো যে সঁচা পঢ়িছেনে নে নাই তেওঁ ৰেজিষ্টাৰ্ড লয় নে নহয় সেইটো বস্তু অনলাইন আপুনি এতিয়া নাপাব সেইটো অফিচত গৈ পেলাই খবৰ কৰিব লাগে সেইটো এটা বটলনেক এটা আছে হোমিওপেথিকৰ আৰু আপোনালোকৰ যদি এক্সেছটো চাই হোমিওপেথিক কৰিছে আপোনাৰ প্ৰব্লেম নাই এজ লং এজ হি ডাজন্ট মানে গেট ইন টু এল'পেথি য়েছ এবছলুটলি একদম 100% সেইটো কথা যে হোমিওপেথিক ডক্টৰ এজনে যদি কোনোবা পাব্লিকে পায় যে হোমিওপেথিক ডক্টৰ এজনে এল'পেথিক মেডিচিন এটা হ'লেও লিখিছে আমাক লগে লগে জনাওক উই উইল টেক একশ্যন কিন্তু তেওঁ যদি হোমিওপেথিক লিখি থৈছে তেতিয়াহ'লে আমাৰ জুৰিডিকশ্যনত নপৰে এইটো আয়ুষৰ জুৰিডিকশ্যনত পৰে বাট বিং এ হোমিওপেথিক ডক্টৰ হৈ তেওঁ এল'পেথিক মেডিচিন লিখিব নোৱাৰে সেইটো 100% নোৱাৰে ইট ইজ এগেইনষ্ট দ্য ল সেইটো যদি লিখে তেওঁতো বেআইনী কাম কৰিছে I have got a small rejoinder to that. Homeopathic doctor, they are not allowed to write allopathic, okay. But till few years back, কেইবছৰমান আগলৈকে আমি এল'পেথিক ডক্টৰ যে কিন্তু আয়ুৰ্বেদিক মেডিচিন আমি প্ৰেছক্ৰিপশ্যনত লিখিছিলোঁ ৰাইটিং স্পেচিয়েলি লিভাৰৰ দৰৱ এতিয়া মুখেদি কওঁ লিখি নিদিওঁ বিকজ চাম অফ দিছ মেডিচিন ৰিয়েলি ভেৰি গুড হা ইউৰিন ইনফেকশ্যনৰ দৰৱ বা লিভাৰৰ দৰৱ ইনফেক্ট মোৰ সৰু বাচ্চাটো যেতিয়া হয় তাৰ খুব ফ্ৰিকুৱেণ্টলি বেমাৰ হৈ থাকে টনচিল আৰু বেমাৰ হৈ থাকে তাৰপিছত মই আয়ুৰ্বেদিক মেডিচিন এটা খোৱালোঁ খুব ভাল কোম্পানীৰ ফৰ অলমষ্ট 2 to 3 months একদম কমপ্লিটলি ভাল বাট ইট ইজ এ আয়ুৰ্বেদিক মেডিচিন নট এ এল'পেথিক মেডিচিন আৰু ৱেন উই প্ৰেছক্ৰাইব আগতে লিখিছিলোঁ কিন্তু যেতিয়া এতিয়া অফিচিয়েলি উই আৰ নট ছাপ'জ টু ৰাইট আয়ুৰ্বেদিক অৰ হোমিওপেথিক দৰৱ বৰ নাজানো নাম আয়ুৰ্বেদিক দৰৱ চ' উই ডোণ্ট ৰাইট ভাৰ্বেলি কওঁ পেচেণ্টক এতিয়াও বিকজ দিজ আৰ একচুৱেলি গুড লিভাৰ ছাপৰ্ট আয়ুৰ্বেদিক মেডিচিন বহুত ভাল নাথিং টু বিট ইট আছে যিটো আছে নাথিং টু বিট ইট ইনফেকশ্যন
মানে ইমিউনিটি বঢ়াবৰ কাৰণে যিটো দৰৱৰ কথা মই কৈ আছোঁ নামটো লোৱা নাই নাথিং টু বিট ইট ইমানে ভাল মই বহুত পেচেণ্টক এতিয়াও যিহেতু মই ঘৰত গৈ জানা চিকিৎসাটো কৰোঁ বহুত পেচেণ্টক কওঁ মই লিখি নিদিওঁ কিন্তু বা বগা কাগজ এখন বেলেগে লিখি দিওঁ বাট নট ইন মাই পেড যে এই দৰৱটো খাব ইটছ ভেৰি গুড চ' মানে বস্তুটো ইটছ ছামথিং লাইক ডেট অফিচিয়েলি আপুনি লিখিব নোৱাৰে অফিচিয়েলি লিখিব নোৱাৰোঁ বেআইনী কাম হ'ব ইট ইজ ৰং ডেফিনেটলি সেইকাৰণে মই কৈছোঁ কাগজ এখনত বগা কাগজ এখনত লিখোঁ বা মুখেদি কৈ দিওঁ এইটো দৰৱটো খাব বা হেৰি কৰিব বাট হেভিং ছেড ডেট ডেফিনেটলি যিটো লাইনত আপোনাৰ ট্ৰিটমেণ্ট নাই প্ৰশিক্ষণ নাই ইউ আৰ নট ছাপ'জ টু ডু ডেট ইউ আৰ নট ছাপ'জ টু ডু ডেট কিন্তু আমি যেতিয়া MBBS পাছ কৰোঁ মই পাছ কৰিছোঁ 1986 40 years বেক পাছ কৰাৰ পিছত আমাৰ যিটো ৰিগাৰাছ ট্ৰেইনিং হৈছে এজ ইণ্টাৰ্নি অৰ এজ এ হাউচমেন যেতিয়া আমি ওলাই আহিলোঁ মেডিকেল কলেজৰ পৰা পেৰিফেৰীত যেতিয়া কাম কৰিছোঁ চ' যদিও মই এজন জেনেৰেল চাৰ্জন মইতো চব চাৰ্জাৰী কৰিছোঁ সব চাৰ্জাৰী কৰিছোঁ বাচ্চা ডেলিভাৰী কৰিছোঁ চিজাৰিয়ান কৰিছোঁ নৰ্মেল ডেলিভাৰীটো বাদে দিছোঁ চিজাৰিয়ান কৰিছোঁ হিষ্ট্ৰেক্টমি কৰিছোঁ ভেজানেল হিষ্ট্ৰেক্টমি কৰিছোঁ ইউৰলজিৰ কেছ কৰিছোঁ হাৰ্ডিৰ কেছ কৰিছোঁ এক্সেপ্ট দ্য ব্ৰেইনৰ হেড ইঞ্জুৰি কৰিছোঁ তাৰপিছত টিউমাৰ কৰা নাই আৰু হাৰ্ট আই হেভ অপাৰেটেড অন এভৰি অৰ্গেনছ এণ্ড আই হেভ ছেভড থাউজেণ্ডছ অফ লাইভছ কাৰণ মোৰ সাহটো আছিলে আৰু প্ৰশিক্ষণ যেতিয়া লৈছিলোঁ ট্ৰেইনিং যেতিয়া লৈছিলোঁ মন দি পেলাই গোটেই বস্তুবোৰ শিকিছিলোঁ বা নিজে আগবাঢ়ি গৈ ভুলে ভালে শিকি সেই কনফিডেন্সটো বিল্ড আপ হ'ল কিন্তু আজিৰ দিনত আমি যিটো প্ৰশিক্ষণ পাইছিলোঁ আই ডোণ্ট থিংক ডেট ছেম ষ্টেণ্ডাৰ্ড অফ প্ৰেক্টিচ ইজ ষ্টিল ৰিলেভেণ্ট কাৰণ আজিকালি আমি ডক্টৰখিনিক যেতিয়া প্ৰশ্ন সোধোঁ বা প্ৰেক্টিকেল কথা সোধোঁ চাকৰিত যিহেতু মই এতিয়া এডমিনিষ্ট্ৰেটিভ পজিশ্যনত আছোঁ ইণ্টাৰভিউ ল'ব লাগে গম পাওঁ যে দেয়াৰ ক্লিনিকেল নলেজ ইজ লিমিটেড কোৱালিফিকেশ্যনটো বহুত ভাল বাট ক্লিনিকেল নলেজ ইজ ভেৰি লিমিটেড সেইকাৰণে এতিয়া স্পেচিয়েলিষ্টখিনি হৈছে ছুপাৰ স্পেচিয়েলিষ্টখিনি হৈছে দে আৰ মানে চাইলজত ট্ৰিট কৰে আপুনি পেচেণ্ট ডক্টৰ ছুপাৰ স্পেচিয়েলিষ্ট ওচৰত যাব যে আপোনাৰ পেটৰ বিষ হৈছে আপুনি গেষ্ট্ৰ'এণ্ট্ৰ'লজিত গ'ল আপুনি যদি তেওঁক যদি কয় মোৰ অলপ শ্বৰ্টনেছ অফ ব্ৰেথ হৈছে ৱেডাৰ এইটো হাৰ্টৰ কাৰণে শ্বৰ্টনেছ অফ ব্ৰেথ হৈছে নে লাংছৰ কাৰণে হৈছে তেওঁ ৰেফাৰ কৰি দিব হি উইল নট ট্ৰিট ইট বাট MBBS ডক্টৰ যোনে MBBS কৰিছিলে হি উইল গোটেইখিনি ট্ৰিটমেণ্ট হয়তো দিব when he will find that he is not able to treat you he will refer you to a particular specialist so এই প্ৰবলেমটো হৈছে আৰু আমাৰ অসমত বিশেষকৈ নাম্বাৰ অফ ছুপাৰ স্পেচিয়েলিটি যিমান লাগে ইজ ভেৰি লেছ আমাৰ অভিজিতে কোৱাৰ দৰে আমাৰ মানুহ আজিকালি লিটাৰেট হৈছে দে আৰ নলেজেবল ডায়েৰিয়া যদি হয় চিধা গেষ্ট্ৰ'এণ্ট্ৰ'লজিষ্টৰ ওচৰত যায় মূৰৰ বিষ হ'লে চিধা নিউৰলজিষ্টৰ মই এটা প্ৰগ্ৰেম কৰিছিলোঁ যে আমাৰ অসমত জেনেৰেল ফিজিচিয়ান বোলে বস্তুটো নাই মই নিজে ডিচাইড কৰোঁ এইটো নেফ্ৰলজিৰ কেছ মই ডিচাইড কৰোঁ এইটো ডাৰ্মাটলজিৰ কেছ নে এইটো নিউৰলজিৰ কেছ মই ডিচাইড কৰি গুচি যাওঁ আঁতৰাই যিটো নৰ্মেল থাকিব লাগে জেনেৰেল ফিজিচিয়ানে ব্ৰাঞ্চলৈ গুচি যাব সেইটো আমাৰ একেবাৰে 60% of these super specialty বেমাৰ্ছ can be treated by MBBS doctor and 80% can be treated by MD বা MS doctor 10 to 15% actual neurologist বা actual nephrologist বা actual gastroenterologist লাগে unfortunately আমাৰ ইয়াত গেষ্ট্ৰ'এণ্ট্ৰ'লিষ্টে কওক নেফ্ৰ'ই কওক বা ইণ্ডোডে ইমান অভাৰলোডেড হৈ যায় উইথ অল দ্য ট্ৰিটেবল কণ্ডিশ্যনছ হুইচ কেন বি ট্ৰিটেড বাই আদাৰ স্পেচিয়েলিষ্ট এনেকুৱা হৈছে দাদা মোক এজন পেচেণ্টৰ চাৰ্জাৰী হৈছিলে ষ্টিচ ৰিমুভেল কৰিবলৈ তেওঁ বহুত দূৰৰ পৰা আহিছিলে কাৰ্বি আংলঙলৈ ক'ৰ পৰা আহিছিলে মই ক'লো আপুনি কাৰ্বি আংলঙৰ পৰা চিলাই খুলিবলৈ আহিব নালাগে গুৱাহাটীলৈ তাতে কোনোবা এজন ডক্টৰৰ ওচৰত গৈ খোলাই ল'ব তেওঁ ক'লে ছাৰ মই তাত ডক্টৰ নাপাওঁ নহয় কেলৈ নাপাব ন তাত আমাৰ চব স্পেচিয়েলিষ্টে আছে ডক্টৰ নাই নহয় কিন্তু যদি সেইটো আনচাৰ মোক এজন পেচেণ্টে আমাৰ তাত চব স্পেচিয়েলিষ্ট আছে ডক্টৰ নাই দেট ইজ এ ভেৰি ভেৰি বিগ ইছ্যু কাৰণ সেইটো কথালৈ মই সময় পালে আগতে এবাৰ মই প্ৰগ্ৰেমটো কৰিছিলে মই সৰুতে যিটো বহুত দিন লাগে জেনেৰেল ফিজিচিয়ান বোলা বস্তুটোৱে যে মূল কথা তাৰ পৰাহে বাঞ্জনী মোৰ কথাটো অকণমান তাৰ পৰা আঁতৰি গৈছোঁ বাট ওৱান ডে আমি কৰিছিলোঁ আৰু কিন্তু প্ৰমিছ কৰিছোঁ আই উইল লাভ টু টক এবাউট দিছ নিড অফ এ জেনেৰেল ফিজিচিয়ান বিকজ জেনেৰেল ফিজিচিয়ান নোহোৱাৰ ফলতে চব জানতা চব স্পেচিয়েলিষ্ট হৈ গ'ল কামিং বেক টু দ্য স্পেচিয়েলিষ্টলৈ আহিছোঁ শুনা যায় যে আপোনালোকৰ যিটো বিকজ ইয়'ৰ ডিপাৰ্টমেণ্ট ইজ দ্য ভাষ্টেজ মানে এটা মানে সাধাৰণ মানুহৰ বেমাৰ নোহোৱাকৈ ডিপাৰ্টমেণ্টলৈ যোৱাটো আপোনাৰ ডিপাৰ্টমেণ্ট বাকীবিলাকত বেমাৰ হৈ যায় ভাল হ'ব লাগে আপোনাৰতো ভালৰ পৰা ভাল হ'বলৈ যোৱা ডিপাৰ্টমেণ্ট চামথিং টু ডু উইথ দ্য বিউটি আজিকালি এইটো কি কয় এস্থেটিক্স শুনিছোঁ দৰৱ নিজেই বনাই দিয়ে বোলে মানুহে আজিকালি মানে আজিকালি কি হৈ আছে বহুতকেইটা মানে ক্লিনিকত চেঞ্জ আহি আছে বহুতকেইটা মানুহবিলাক নিজেই মানে ব্ৰেণ্ডিং কৰি আছে আৰু নিজেই প্ৰডাক্টবিলাক এণ্ড'জ কৰি আছে চ' এজ ডক্টৰ্ছ এজ পাৰ আৰ কোড অফ এথিক্স আমি মানে সেইবিলাক দৰৱকেইটা আমি এণ্ড'জ কৰিব নোৱাৰোঁ এডভাৰটাইজ কৰিব নোৱাৰোঁ বাট আজিকালি বহুত ডক্টৰকেইটা ছ'চিয়েল মিডিয়াত অনলাইন মানে প্ৰডাক্টবিলাক এণ্ড'জ কৰে নিজৰ প্ৰডাক্ট নে বেলেগ প্ৰডাক্ট মানে সেইবিলাক এণ্ড'জমেণ্ট কৰে চ' দিছ ইজ এগেইনষ্ট আৰ কোড অফ এথিক্স নিজৰ কনকশ্যনো বনাই লয় য়েছ নিজৰ কনকশ্যন বনাই লয় সেইটো প্ৰম'ট কৰে চ' উই নিড মোৰ ষ্ট্ৰিঞ্জেণ্ট
rules as per drugs go and the even pharmacists for that matter mane kiba karonor karone khujoti karone ne bogabo karone topical steroid cream to manu hator di die he manu hi cream logai bosore logai thake tar pisot iman side effect hoy skin becomes thin fungal infection hoy mane damage hoi jay bilkul atrophy hoy and eto mukhor kotha ase maximum patients apply these steroid creams on their face and come so hetu mane permanent damage hoi jay so we need stringent regulations for dispensing of these drugs schedule H drugs jane ki steroid hoy hetu mane without doctor's prescription mane kuno mane dispense koribo nware and we also need more stringent rules for the sale of medical laser equipments ajikali he sab salon kita sab hebila kini ase aru mane patient bilak uprot hebila procedure kori thake eta 2-3 বছৰ আগতে এটা কেস হৈছিলে হেবিলাক যিখিনি মানে চেইন অফ ক্লিনিক্স থাকে তাতে এটা পেশেন্টৰ বাৰ্ন হৈছিলে স্যাৰ আফটাৰ ডুইং লেজাৰ হেয়াৰ ৰিডাকশন তাৰ পাছৰ হে মানুহটো কমপ্লেইন কৰিছে আৰু মিনিষ্ট্ৰি অফ হেলথ এণ্ড ফ্যামিলি ওয়েলফেয়াৰত RTI ফাইল কৰিছে what is the minimum qualification for doing laser hair reduction procedure and here response to 2023 ot ahise amar he Ministry of Health and Family Welfare that minimum qualification for doing laser hair reduction procedure is MD dermatology so keneke he bilak iman salon beautician he clinic bilak laser aesthetic clinic bilak without supervision of a dermatologist he laser hair reduction procedure to kori ase কথাটা গম পাইছেন আপোনাৰ কথা সেলুন বিউটি ক্লিনিক কসমেটলজিষ্ট লেজাৰ আৰু এস্থেটিক শব্দটো মোৰ মুখত নাহে aesthetic medicine which is basically সহজ ভাষাত ক'বলৈ ধুনীয়া হোৱাৰ যিটো প্ৰতিযোগিতা তাত কিমান ডাঙৰ এটা ঠক কৰি আছে এইটো একেবাৰে ভয়ানক মানে বেয়া হৈ যোৱা ঘটনা আছে না ইৰিভাৰ্সিবল ঘটনা হৈছে না আপোনাৰ চিনি পোৱা Yes sir now recently just I think few months back Punet ne kotba hair transplantation kora pasot duta manu dhukaise so death life threatening alterations can happen life changing because manu bilakor most procedure face or uporot kore yate kiba complication hole amar bahut kita enekwa patient hai just bia huar agote kiba kibi koribo bisare ami no kori diu because biar just agote ami hebilak experiment na koru but he same manu jodi henekwa chain bilakot jabo taik dhori laser peeling hebilak sab kori dibo and henekwa manu amar tat aise burns loi মুখৰ ওপৰত বঞ্জ লৈ আহিছে জাস্ট বিয়াৰ এক সপ্তাহ নে 2 সপ্তাহ আগতে এন্ড ইমান সময়ত আমি একো কৰিব পৰা নাই এক সপ্তাহত বঞ্জ যদি হৈছে এটো টাইম লাগিব আমি যিমান ট্ৰাই কৰিম যিমান দৰব দিম হে হিলিং প্ৰসেসটো মানে যেনেকৈ হয় হেনেকুৱাই হ'ব সো হেনেকুৱা মানে পেশেন্ট বিলাক লগত মানে পেশেন্ট বিলাকক ফুল কৰিব নালাগে পেশেন্ট বিলাক লাইফৰ লগত মানে হেতু প্লে কৰিব নালাগে হেতু বহুত ইম্পৰ্টেন্ট কথা আছে নট টু মিসলিড পেশেন্টস misinformation spread koribo na lage nijok misrepresent koribo na lage exactly apni god dore mane many people who are practicing this najane je pillar kane jitu bostu use kore that is glycolic acid and other sort of these things a glycolic acid or contact period to kiman kom hobo lagibo tahate bhabe je basic deri dile aru beshi bhalo hobo lahomrot ki apni god dore gute skin khon puri jay complication apnar osora ko doribo lage so but just to catch on apni god dore kotha to equipments to pisot ahibo kintu main important is that amar yat mo khoday jiman tv shot ahu mineral taludor tv shot bare bare যে আমাৰ অসমত 99% pharmacist নাই yes they are dispensed by salesperson কোনবাৰ কোন মুৰৰ বিকল দৰবটা দিয়াছুন পেটৰ বিকল কিবা দৰবটা দিয়াছুন that is how it is running that is very very wrong কিন্তু আমি wrong to মই ইজি হয় dangerous absolutely কিন্তু for that to happen government department হেতু কাৰণে drug inspector থাকে কিন্তু drug inspector আছে কেইটা গুৱাহাটীৰ দৰে সিটিত ড্ৰাগ ইনস্পেক্টৰ আছে কেইটা ডিস্ট্ৰিক্টত আছে কেইজন এজন মানুহেটো ফিজিক্যালি ইম্পসিবল গোটেখিনি ঘুৰি চেক কৰাৰ কাৰণে গতিকে গভৰ্নমেন্টৰ আমাৰ যেটো মেকানিজম যেটো এই বস্তুটো ধৰাৰ কাৰণে বা ষ্ট্ৰিমলাইন কৰিবৰ কাৰণে বা মনিটৰ কৰিবৰ কাৰণে হেতু ষ্ট্ৰেংথেন কৰিব লাগিব আৰু এন্টি কোৱাকেৰি সেল আমাৰ ধুনিয়াকে চলি আছে বাট ইট ইজ এ ওয়ান ম্যান আৰ্মি মোৰ কিনতে বহি আছে ডক্টৰ অভিজিত ইজ এ ওয়ান ম্যান আৰ্মি হয় না ডক্টৰ অভিজিত yes he is the CEO he is the PA he is the peon he is everything গটিকে including reading also so
আমাৰ চৰকাৰৰ তৰফৰ পৰা অলপমান মনিটৰিং মেকানিজমটো যদি ইম্প্ৰুভ কৰিব পাৰে মে বি বাই গিভিং মোৰ কোৱালিফাইড পিপল চাকৰিও ক্ৰিয়েট হ'ব প্লাছ এট দ্য চেম টাইম ছ'চিয়েল বা পাব্লিক মেনেজ যিটো হৈ আছে ডেট কেন বি এভাৰ্টেড নহ'লে এই প্ৰব্লেম কিন্তু ডে বাই ডে বাঢ়ি গৈ আছে আৰু এভৰিডে ইউ আৰ চিং নতুন নতুন ফাৰ্মাচী আহি আছে নতুন নতুন ফাৰ্মাচিজ আৰ বিং চেংচন কিন্তু তাতো যদি আপুনি যায় ইউ উইল নট ফাইণ্ড এনি কোৱালিফাইড ফাৰ্মাচিজ দেৰ মষ্ট অফ দেম উইল ডিছপ্লে এখন চাৰ্টিফিকেট এখন ডিছপ্লে কৰিব কোনোবা এটা ফাৰ্মাচিষ্ট হয়তো ৱেষ্ট বেংগলৰ পৰা পাছ কৰিছে বা ক'ৰ পৰা পাছ কৰিছে মে বি ফ্ৰম আনকোৱালিফাইড ইনষ্টিটিউট অলছ' নট ইভেন ৰেজিষ্টাৰ্ড উইথ আছাম ফাৰ্মাচী কাউন্সিল সেনেকৈ ফাৰ্মাচীখন চলি আছে চেকিঙৰ মেকানিজমটো নোহোৱালৈকে কাৰণ ইনষ্ট্ৰুমেণ্টটো পিছত আহিব ফাৰ্ষ্ট ইজ দ্য বেচিক থিং সেইটোৱেতো যদি আমি ফ'কাছ নকৰোঁ we cannot hope to eradicate quackery or this practicing of unsafe medicine. আৰু অভিজিৎ নায়কটো অকলশৰীয়া মানুহ তেখেতক যদি ছাপোৰ্ট নিদিয়ে আৰু তাৰ এটা ছিষ্টেম এটা ছেক্ৰেটাৰিয়েট গঠন কৰি লোৱা নহয় এইটো সম্ভৱেই নহয় আপুনিতো পুলিচ নহয় যে গৈ গৈ বাৰে বাৰে ৰেড কৰি থাকিব কেতিয়াবা আপোনাৰ নিজৰ লাইফৰ ওপৰতো কাহিনী হ'ব পাৰে ডেফিনেটলি সেইটো হয় এইটো পচিবিলিটিটো আছে বাৰু কিন্তু মানে কি হৈছে আমাৰ ধৰক এণ্টি কোৱাকাৰী ল বুলি কোনো লজ আজিলৈকে নাছিলে এতিয়ালৈকে নাই কিন্তু এটা ভাল খবৰ আছে নেশ্যনেল মেডিকেল কমিশ্যনে এতিয়া এখন ড্ৰাফ্ট এণ্টি কোৱাকাৰী লজ 2024 বনাইছে যিখন আমালৈ পঠাইছিলে ড্ৰাফ্টখন আমাৰ মানে ইনপুট বিচাৰি পেলাই আমি এইখন ইনপুটছখিনি দি আমি ৰিটাৰ্ণ কৰি দিলোঁ তেওঁলোকক মষ্ট অফলি অহা বছৰ বা এই বছৰৰ এণ্ডৰ ভিতৰত এটা ল আহিব নেশ্যনেল মেডিকেল কমিশ্যন এণ্টি কোৱাকাৰী লজ 2024 বুলি তেওঁলোকে নাম দি পেলাই এখন বনাইছে এতিয়া সেইখন ল যদি ষ্টেট গভৰ্ণমেণ্টখিনিয়ে যদি একচেপ্ট ইমপ্লিমেণ্ট কৰে বহুত লেভেললৈকে কোৱাকাৰী কমি যাব জিৰ' হ'ব নোৱাৰে ইট ইজ নট পচিবল টু মেক ইট জিৰ' কৰিবলৈ বহুত দিগদাৰী হ'ব কিন্তু বহুতখিনি কমি আহিব কিন্তু এতিয়া আপুনি কোৱাৰ নিচিনাকৈ য়েছ আমাক এটা খুব ষ্ট্ৰং মনিটৰিং আৰু ধৰক এনফৰ্চিং এটা মেকানিজম লাগে যিটো বস্তু নাই মনিটৰিংটো নহয় এনফৰ্চিঙো খুব কম হয় থেংকফুলি আছাম পুলিচ ডিপাৰ্টমেণ্ট খুব হেল্প কৰে সেইকাৰণে মনিটৰিং অলপমান এনফৰ্চিংবিলাক হয় কিন্তু আদাৰৱাইজটো ডাইৰেক্ট মানে এনফৰ্চমেণ্টৰ কোনো প্ৰভিজনেই নাই আমাৰ কথাবিলাক শুনিলে মানে ভয়ো লাগে আৰু কেনেকুৱা হ'ব মই নিজে ভাবি এটাও বাক্য শেষ কাকো ইণ্টাৰফেয়াৰ নকৰে ভাবি আছোঁ যে মোৰ কি হ'ব মোৰ চাই থকা মানুহজনৰ কেনেকৈ কি হ'বগৈ ক'ত কেনেকৈ ধৰা পৰিম আৰু ৰেজিষ্টাৰ্ড নাম্বাৰটো সকলোৱে লিখে নে নিলিখে সেইটো লিখিলেই ডক্টৰৰ ক্ষেত্ৰতো লিখিছোঁ মেণ্ডেটৰী মই কেনেকৈ গম পাম 4805 মই লিখি দিলোঁ এইটো নাম্বাৰ হয় নে নহয় জানো একজেক্টলি গতিকে সেইটো কাৰণে আপুনি তেতিয়া অলপ সজাগ হ'ব লাগিব লিটাৰেট হ'ব লাগিব ৱেবছাইটত চেক কৰিব লাগিব যে ডক্টৰজন অমুকজন ডক্টৰ জে পি শৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইমান হয়নে নহয় আছাম মেডিকেল কাউন্সিল চাব পাৰে সেইটো এটা আছে এটা আপোনাৰ হেৰি আছে যদি আপুনি গুগল কৰে ইণ্ডিয়ান মেডিকেল ৰেজিষ্টাৰ বুলি যদি আপুনি গুগল কৰে এলোপেথিক ডক্টৰখিনিৰ কাৰণে কৈছোঁ দেই ইণ্ডিয়ান মেডিকেল ৰেজিষ্টাৰ বুলি যদি আপুনি গুগল কৰে সেই পেজখনে আপোনাক চিধা নেশ্যনেল মেডিকেল কমিশ্যনৰ পেজখনত লৈ যাব আৰু তাত বহুতকেইটা অপশ্যন আছে আপুনি কেনেকৈ চাব পাৰে ডক্টৰজনৰ নাম দি চাব পাৰে তেওঁ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দি চাব পাৰে তেওঁ কোনখন ষ্টেটৰ সেইটো দিও চাব পাৰে তাত ধৰক ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপুনি মাৰি দিলে আপুনি যেনেকৈ ক'লে 8403 এইটোত মাৰি দিয়াৰ লগে লগে আপোনাৰ 8403 নম্বৰৰ যিমান ডক্টৰ আছে গোটেইখিনি নাম আহি যাব বহুত ডক্টৰ থাকিব পাৰে এটা নম্বৰত কিন্তু তাতে মষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল যে গোটেইকেইজন বেলেগ বেলেগ মেডিকেল কাউন্সিলৰ হ'ব গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ যেনেকৈ আপোনাৰ গাড়ী 1123 যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয় 1123 নম্বৰৰ বহুত গাড়ী থাকিব পাৰে কিন্তু সব বেলেগ ডিষ্ট্ৰিক্টৰ হ'ব বা বেলেগ ষ্টেটৰ হ'ব সেনেকুৱা হ'ব সেই বস্তুটো ইজিলি চেক কৰিব পাৰে আপুনি ইণ্ডিয়ান মেডিকেল ৰেজিষ্টাৰ বুলি হেৰি গুগলত কৰি দিলে আজিকালি হাতে হাতে মোবাইল ফোন আছে ইনষ্টেণ্টলি তাতে বহি থাকোঁতে লগে লগে চেক কৰি দিব পাৰে এবছলিউটলি সো ইটছ নট এট অল ডিফিকাল্ট মানে থ্ৰু আপোনালোকৰ মাধ্যমৰ থ্ৰুতে যদি ৰাইজকো কয় তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো কাৰেক্ট নে ৰং খুব ইজিলি চেক কৰিব পাৰে আৰু ছেকেণ্ডলি আৰু এটা কথা কওঁ আজিকালি বুলি নহয় কেইবছৰমানৰ পৰা ৱেষ্ট বেংগলৰ পৰা এটা ডিগ্ৰী দি আছে ডক্টৰ অফ মেডিচিন ব্ৰেকেটত MD লেখা থাকে ব্ৰেকেটত লেখা থাকে AM বহুত স্পেচিয়েলি গাঁও অঞ্চলত চৰ অঞ্চলত আৰু বাগানী অঞ্চলত এইটো বিৰাট বেছি প্ৰিভেলেণ্ট গতিকে যদি AM বা AY কিবা সেইবোৰ লেখা থাকে প্লিজ আপোনালোকে সজাগ হওক আৰু এণ্টি কোৱাকাৰী চেলত খবৰটো দিয়ক যাতে তেওঁলোকে সঠিক ষ্টেপছ ল'ব পাৰে আৰু এইটো আপোনালোকৰ এইটোৰ লগতে মই এড কৰি দিওঁ কথাটো AM যোনটো বুলি আছিলে এইটোৰ ওপৰত এটা ৱেষ্ট বেংগল হাইকোৰ্টত এটা কেছ হৈছিলে এজনে কেছ দিছিলে 23/7/2023
এই জাজমেণ্টটো দিছিলে ৱেষ্ট বেংগল হাইকোৰ্টে চিফ জাষ্টিছৰ কোৰ্টৰ পৰা এই জাজমেণ্টটো আহিছিলে এই অৰ্ডাৰটো আহিছিলে ৱেষ্ট বেংগল পুলিচক ইনষ্ট্ৰাকশ্যন দিছিলে যদি AM লিখা মানুহে অল্টাৰনেটিভ মেডিচিন মানে মানুহে নিজৰ নামৰ আগত প্ৰেক্টিছ কৰাটো দূৰৰে কথা নিজৰ নামৰ আগত ডক্টৰ বুলিও লিখে তেওঁক ইমিডিয়েটলি কাষ্টডিত ল'ব দিছিলে পুলিচক ৱেষ্ট বেংগল হাইকোৰ্ট ৱাজ ডেট ষ্ট্ৰিক্ট quackery আপুনি গোটেইখিনি দেখিলে ইয়াত দেখিলে আপুনি চাৰ্জনো আছে শিলচৰত আৰু তেওঁ চাগে বিখ্যাত চাৰ্জন আছিলে তেওঁৰ বহুত বিখ্যাত আছিলে তেওঁৰ মোক যিখিনি মই ইনফৰ্মেশ্যন পাইছোঁ এটা ডাঙৰ ডাঙৰ ছাকচেছফুল ডক্টৰো তেওঁৰ নিচিনা প্ৰপাৰ্টি নাই তেওঁৰ ওচৰত 6খন হাই এণ্ড গাড়ী পোৱা হৈছিলে যিখন এটাচ কৰা হৈছে কোৰ্টৰ ফালৰ পৰা 6খন হাই এণ্ড গাড়ী হাই এণ্ড ভেহিকলছ ফৰ্চুনাৰে কওক মাৰ্চিডিজ বেঞ্জে কওক এনেকুৱা টাইপৰ হাই এণ্ড ভেহিকলছ চ' আপুনি কিমান ছাকচেছফুল হৈছিলে আপুনি নিজে সেই মাজতে ভিতৰত নে বাহিৰত জেলৰ তেওঁ এতিয়া বেইলত আছে আৰু বেইলত আছে এইটো কাৰণে যে ধৰক আমাৰ দেশত যোনবিলাক এণ্টি কোৱাকাৰী ল আছে সেইবোৰ 1956ৰ পৰা ৰিভাইজে হোৱা নাই আজিলৈকে লাষ্ট ৰিভিজন ৱাজ ইন 1956 এতিয়া লজখিনি ৰিভাইজ কৰিবলৈ এতিয়া মই যে অলপ আগতে যিটো ক'লোঁ নেশ্যনেল মেডিকেল কমিশ্যন এটা ড্ৰাফ্ট এণ্টি কোৱাকাৰী লজ এণ্ড ৰেগুলেশ্যনছ বনাইছে সেইটো ড্ৰাফটিং ষ্টেজতে আছে এতিয়াও অহা নাই ইমপ্লিমেণ্ট হোৱা নাই খুব সম্ভৱ হ'ব সেইটো হ'লে অলপ বহুতখিনি ভাল হ'ব গতিকে সেই 56ত বনোৱা আইনখনৰ সুবিধাৰ যিবিলাক গেপ আছে তাৰ সুবিধাৰে সোনকালে বেইলটো পাই যায় আৰু বেইলটো পাই আকৌ ৰিজিউম কৰাৰ চান্স থাকে নেকি আছে মই আপোনাক অলপ আগতে ক'লোঁ আমি 2-3জন পাইছোঁ এনেকুৱা 2-3জন এৰেষ্টো হৈছে ছেকেণ্ড টাইম বেইল কণ্ডিশ্যন ভাইলেট কৰাৰ কাৰণে সেইকেইজনে এটলিষ্ট থেংকফুলি এতিয়ালৈকে বেইল ছেকেণ্ড টাইম বেইল পোৱা নাই যিহেতু বেইল কণ্ডিশ্যন ভাইলেট কৰিছিলে এনেকুৱা ইনষ্টেঞ্চ আমি বহুত পাওঁ আৰু এটা ইনষ্টেঞ্চ হয় য'ত ধৰক ইয়াৰ পৰা বেইল পালে বেলেগ এটা জেগাত গৈ কৰিলে সেনেকুৱা ইনষ্টেঞ্চো আছে আমি চামগুৰিত ধৰিলোঁ নেক্সট খবৰ পালোঁ তেওঁ আছে তিনিচুকীয়াত শিলচৰৰ মানুহজন ওৱান অফ দ্য টপ মোষ্ট ছেক্ৰেটাৰী আছিলে য়েছ হি ৱাজ ওৱান অফ দ্য টপ মোষ্ট অবষ্টেট্ৰিচিয়ান শিলচৰ আৰু কাছাৰ ডিষ্ট্ৰিক্টত 6খন যদি গাড়ী হয়তো 1 কোটি টকাৰ বেছি হ'ব বহুত বেছি হ'ব কামিং টু ডাৰ্মাটলজিষ্ট আপোনালোকৰ ডিপাৰ্টমেণ্ট যিটো আপোনালোকৰ এছ'চিয়েশ্যন যিখিনি আছে বা মানুহখিনি যিখিনি তেওঁলোকে সন্মিলিতভাৱে এইবাৰ অলপ যুঁজিব বিচাৰিছে নেকি হোৱাট একজেক্টলি ইউ আৰ ট্ৰাইং টু ডু কাৰণ গভৰ্ণমেণ্টে এই বস্তুটো যেনেকৈ চাইল্ড মেৰেজ বহুত কথা কৈ থকা হ'ল আনলেছ গভৰ্ণমেণ্টে নিজে এটা অ'নাৰশ্বিপ লৈ যুঁজিব কৰাৰ ওপৰত যথেষ্ট পৰিমাণে কমিলে কিন্তু এতিয়াও মই ট্ৰাইবেল ছ'চাইটিখিনিত বহুত পেনেট্ৰেশ্যনটো কাৰণ সমাজে নাগা নাই কিন্তু মুছলিম ডমিনেটেড এৰিয়াবিলাকত কমিলে আপোনালোকৰ ক্ষেত্ৰতো বস্তুটো এই যিটো ৰেম্পেণ্ট ইউজ অফ ছ'চিয়েল মিডিয়া চেলুন বিউটিফিকেশ্যন এস্থেটিক্স অগ্ৰং যি ইউজ কৰি হাউ টু ডু ইট হাউ টু গো এবাউট আপোনালোকে কি বিচাৰে ছাৰ এতিয়া আমাৰ এপ্ৰ'চটো মানে মাল্টিপ্ৰংড হ'ব লাগিব এটা হৈছে এৱেৰনেছ মানে আমি নিজেই যেনেকৈ সেইটো আজি আমি এইটো প্লেটফৰ্ম পাইছোঁ এনেকৈ মানে এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে পেচেণ্টছবিলাকো জানিব লাগিব মানে ক'ত যাব লাগে ক'ত নাযাব লাগে চ' দেট উইল বি ওৱান এছপেক্ট ছেকেণ্ড এছপেক্ট হৈছে আমি যেনেকৈ we are very lucky that Assam has an anti-quackery and vigilance cell. So আমাৰ মানে এটা চিষ্টেম আছে য'ত চাৰ্টিফাইড ডক্টৰবিলাক আমাক কমপ্লেইণ্ট দিব পাৰে সেই কমপ্লেইণ্ট দেন আমি আগুৱাই দিওঁ টু দি এণ্টি-কোৱাকেৰী এণ্ড ভিজিলেন্স চেল এণ্ড দেন দ্য চেল হেজ ইটছ অ'ন প্ৰট'কল তাৰপিছত মানে সেই ডক্টৰবিলাকৰ কেনেকৈ ডিল কৰিব লাগে চামন কৰিব লাগে নে যদি সেই অল্টাৰনেটিভ মেডিচিন বিকজ উই আৰ অল গভৰ্ণ বাই ডিফাৰেণ্ট কাউন্সিল যেনেকৈ ছাৰ অলৰেডি মানে কৈছে আমাৰ জুৰিছডিকশ্যনটো মানে বেলেগ বেলেগ থাকে চ' যেনেকৈ যদি অল্টাৰনেটিভ মেডিচিন কোনোবা আছে দেন সেইটো মানে ডিপাৰ্টমেণ্ট অফ আয়ুষ আণ্ডাৰ আহে তাৰপিছত যদি MBBS নে MBBS MD বেলেগ ব্ৰাঞ্চ আছে সেইটো আমাৰ মানে NMC তলত আহে এণ্ড অলছ' আণ্ডাৰ দি এণ্টি-কোৱাকেৰী এণ্ড ভিজিলেন্স চেল চ' সেইটো হৈছে এটা তাৰপিছত যদি কিবা সেনেকুৱা ৰেছপন্স অহা নাই দেন উই মে অলছ' থিংক অফ টেকিং দ্য লিগেল ৰুট মানে আমি মে বি PIL ফাইল কৰিব লাগিব নে ইন ইণ্টাৰেষ্ট অফ দ্য পাব্লিক ডু ন' হাৰ্ম টু দ্য পাব্লিক দেট ইজ ভেৰি ইম্পৰ্টেণ্ট চ' বিকজ সেইটো এতিয়া পাব্লিক হেল্থ চেলেঞ্জ হৈ আছে চ' ইন ফেভাৰ অফ দ্য পাব্লিক ইন ইণ্টাৰেষ্ট অফ দ্য পাব্লিকছ হেল্থ উই মে হেভ টু গ' হেড এণ্ড ফাইল PIL উইথ দিছ ৰিগাৰ্ড মই আপোনাক লগ পোৱাৰ আগলৈকে এই ডাৰ্মাটলজি বিভাগটোৰ মানে এই যিটো উৎপাত কুৱেকাৰী কক আৰু তাক সহজে পইচা ঘটাৰ ৰাস্তাটো ইমান ৰেম্পেণ্ট বুলি ভবা নাছিলোঁ
তাৰমানে অলমষ্ট 50% of গুৱাহাটীৰ যিবিলাক বিউটিফিকেশ্যন চেলুন আছে তাতো এইবিলাকে চলি থাকে So more than 50%, More than I think. 50%. Sir has 50% already to said. খুব Yes. 50% is a very Conservative number. conservative figure এটা বহুত বেছি, চেলুন বহুত বেছি। salons and beauty parlors বিউটি পাৰ্লাৰ 50% বহুত কনজাৰভেটিভ এৰিয়া এটা কিন্তু এতিয়া বিউটি পাৰ্লাৰটো 100% বিউটি পাৰ্লাৰ 100% ক'ব পাৰে। বিউটি পাৰ্লাৰ কিন্তু এতিয়া লাইক চালনে কোৱাৰ নিচিনা এটা কথা মই আপোনাক কওঁ চি আছাম ইজ দ্য ফাৰ্ষ্ট ষ্টেট ইন দ্য কাণ্ট্ৰি টু হেভ এ এণ্টি কোৱাকেৰি এণ্ড ভিজিলেন্স চেল Yes. আৰু বেলেগ ষ্টেটত এই চেলটো নাই নাই। Yes, sir. Yes. অসম এটলিষ্ট আপুনি ইউ হেভ টু গিভ দি আছাম গভৰ্ণমেণ্ট Yes. ডেট মাছ অফ Absolutely, That absolutely. the intent is there. Yes, sir. কিমানখিনি কৰিব পাৰিছে নোৱাৰিছে এইটো বেলেগ কথা But beginning has been made. Beginning has been made. আৰু ইণ্টেণ্টটো আছে এইটোৱে প্ৰুভ কৰে যে ইণ্টেণ্টটো আছে Yes, sir. চ' মই এজ এ NABHৰ প্ৰিন্সিপাল এছেছৰ হয় সেইকাৰণে অল অভাৰ দ্য কাণ্ট্ৰি মই ঘূৰি ফুৰোঁ চব ষ্টেটৰ মোক এইটোৱে সোধে আমাৰ ইয়াত যে নাই আপোনালোকৰ তাত কেনেকৈ বনিলে Political will. চ' ডেট ইজ এ পলিটিকেল উইল কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত কিন্তু আগবঢ়া আমি Yes. আৰু নৰ্থ ইষ্টতো কাৰো নাই নাই নাই। নৰ্থ ইষ্ট নহয় অল অভাৰ ইণ্ডিয়া All over India. অল অভাৰ ইণ্ডিয়া অকল নৰ্থ ইষ্ট নহয় ইণ্ডিয়াৰ কোনো ষ্টেটত নাই So যেনেকৈ আমাৰ কমপ্লেইনবিলাকো স্যাৰ বেলেগ ষ্টেটবিলাকত মানে they have to directly complain to the Department of Health and Family Welfare, but only here we have the Assam Anti-Quackery Vigilance Cell. So আমাৰ কাৰণে হেতু অলপমান মানে সুবিধা আছে আমি মানে কমপ্লেইনবিলাক সৰক মানে চেলক ফৰৱাৰ্ড কৰিব পাৰিম তাৰ পিছত as per protocol সেই বস্তুবিলাকটো মানে গৈ থাকে So we have got very good response from the Anti-Quackery Vigilance Cell, and we are very, very thankful to the cell, to the government as well for all the positive steps that they are taking. মই অনুষ্ঠানৰ প্ৰায় অলমষ্ট শেষলৈকে আহিছোঁ আই ডোণ্ট হেভ মাছ অফ দ্য কুৱেশ্যনছ কিন্তু চিটুৱেশ্যনটোৰ গোটেই কথাখিনি দেখি পেলাই মই আপোনালোক দুজন ভেটেৰান ইউ আৰ এ ভেৰি ভেটেৰান চিনিয়ৰ আৰু খুব আউটস্পকেন সেইকাৰণে মই ভাল পাওঁ হোৱাট টু ডু হোৱাট শুড উই ডু মানুহক সহজকৈ এবাৰ বুজাবলৈ চেষ্টা কৰক চ' ডেট আকৌ কাৰণ কিছুমান কথা মানুহক বাৰে বাৰে মূৰত মাৰি থাকিব লাগিব ইউ হেভ টু হিট এগেইন Absolutely, একদম ৰাইট কথা মই প্ৰথমতে প্ৰগ্ৰেমৰ মাজত কোৱাৰ দৰে যেতিয়া আপুনি ডক্টৰ এজনৰ ওচৰত যিকোনো ডক্টৰ ওচৰৰ এজনত যায় তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চাব আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ভেৰিফাই কৰিবৰ কাৰণে ট্ৰাই কৰিব নাম্বাৰ 1 ছেকেণ্ডলি যদি মেডিচিনৰ নামটো বা বেমাৰৰ নামটো স্পেলিঙত গড়বড় আছে আপোনাৰ এলাৰ্ম বেল ৰিং হ'ব লাগে চ' থাৰ্ডলি তেওঁৰ চাৰ্টিফিকেটখন যদি একচুৱেলি বহুতে কয় যে ডক্টৰ শুড ডিছপ্লে হিজ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ইন হিজ চেম্বাৰ চ' ডেট যি পেচেণ্টে নাযাওক কিয় তেওঁৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন দেখা পাব সেই বস্তুকেইটা যদি থাকে তেতিয়া আপুনি গম পাব যে য়েছ হি ইজ এ জেনুইন ডক্টৰ আৰু যদি নাই দেন আপোনালোকে ডেফিনেটলি সন্দেহ কৰিব লাগে যে হি মে নট বি এ জেনুইন ডক্টৰ আৰু কোৱাৰ দৰে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো যদি আপুনি ৱেবছাইটত গৈ পেলাই চেক কৰে আপুনি লগে লগে গম পাই যাব যে য়েছ এইজন মানুহে সেইজন হয় নে বেলেগৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লৈ পেলাই ইয়াত কাম কৰি আছে বহুত ইনচিডেণ্ট আছে যে বেলেগৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লৈ পেলাই বেলেগ এজন ধৰক মোৰ ৰেজিষ্ট্ৰেশ্যনটো চেক কৰাৰ প্ৰচিডিউৰ এবাৰ আৰু সহজকৈ কৈ দিয়কচোন দৰ্শকসকলক আপোনালোকে নেশ্যনেল মেডিকেল কাউন্সিলৰ ৱেবছাইট আছে তাতে ৱেবছাইটত গ'লে আপুনি যদি টাইপ মাৰি দিয়ে বা গুগলতো যদি আপুনি টাইপ মাৰি দিয়ে ডক্টৰজনৰ নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ সুধি পেলাই অট'মেটিকেলি আহি যাব আৰু আজিকালি ChatGPT ওলাইছে আৰু সহজ হৈছে তাতো যদি আপুনি টাইপ মাৰি দিয়ে ইউ উইল গেট অল দ্য ইনফৰমেশ্যন যে এইজন অমুক ডক্টৰ হয়নে নহয় মোৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ 11081 AMC আসাম মেডিকেল কাউন্সিল গোটেইটো যদি মাৰে লগে লগে ওলাই পাব ডক্টৰ জয়ন্ত প্ৰসাদ শৰ্মা চ' সেনেকৈ চবৰে নামত ইউনিক নাম্বাৰ এটা আছে সেইটো যদি কৰে আপুনি চেক কৰিলে আপুনি গম পাই যাব যে য়েছ এজন জেনুইন ডক্টৰ নে জেনুইন ডক্টৰ নহয় আৰু ডেট ইজ দ্য অনলি ৱে আউট এজ অফ নাও আৰু সময় যেনেকৈ পাৰ হৈ যাব আগবাঢ়ি যাব যেনেকৈ এণ্টি কোৱাকেৰী চেলটো আৰু ষ্ট্ৰং যেতিয়া হ'ব লাহে লাহে চৰকাৰেও ৰিয়েলাইজ কৰিব কোৰ্টেও ৰিয়েলাইজ কৰিব ষ্ট্ৰিনজেণ্ট পানিছমেণ্ট যেতিয়া দিয়া আৰম্ভ কৰিব তেতিয়াহে লাহে লাহে এইটো কমিব যেতিয়ালৈকে ষ্ট্ৰিনজেণ্ট পানিছমেণ্ট নিদিয়ে নহয় ডোণ্ট এক্সপেক্ট মাছ চেঞ্জেছ কাৰণ ডক্টৰ অভিজিতে কোৱাৰ দৰে আজি গুৱাহাটীত প্ৰেক্টিছ কৰি আছে তেওঁ ধৰা পৰিল কালি গৈ তিনিচুকীয়াত কৰিব ধৰা পৰিল অৰুণাচলত যাব ধৰা পৰিল নাগালেণ্ডত যাব ধৰা পৰিল মণিপুৰত নাগালেণ্ড মণিপুৰ অৰুণাচলতো এণ্টি কোৱাকেৰী চেল নাই পেচেণ্ট মৰিলে পিটন খাব সি তাৰ পৰা গৈ বেলেগ ক'বত যাব চ' ডেট ইজ এ নেভাৰ এণ্ডিং সেইটো চলিয়ে থাকিব গতিকে আমি পাব্লিক আমি নিজে সজাগ হ'ব লাগিব সকলোৱে আজিকালি সকলোৰে হাতে হাতে মোবাইল ফোন আছে ইয়াত ক্লিক কৰিলে গোটেই ইনফৰমেশ্যনখিনি পাই যাব প্লিজ টেক হেল্প অফ ইট যাতে আপোনালোকৰ লাইফটো ছেফগাৰ্ড হয় আৰু আপোনালোকে এজন জেনুইন ডক্টৰৰ ওচৰত জেনুইন ট্ৰিটমেণ্ট যাতে পায় লাষ্ট ৱৰ্ড ফ্ৰম ইউ ডক্টৰ অভিজিত এইটো ছাৰে যিটো ক'লে সেইটোতো আছেই আৰু এটা তাতে এডিশ্যনেল ইনফৰমেশ্যন আৰু কি থাকে যদি আপুনি ডক্টৰজনৰ নাম্বাৰটো ক্লিক কৰিলে ডক্টৰজনৰ নামখিনি আহিলে তাত এটা সৰু উইণ্ড' এটা আছে ভিউ বুলি লিখা থাকে সেই ভিউটোত যদি আপুনি ক্লিক কৰি দিয়ে তেওঁৰ দেউতাকৰ নাম কি তেওঁৰ পাৰ্মানেণ্ট এড্ৰেছ কি
Yes, কোনখন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছিলে কোন বছৰত পাছ কৰিছিলে গোটেইখিনি ওলাই আহে আমি এনেকুৱাও পাইছোঁ নামটো একেই ৰেজিষ্ট্ৰেশ্যন নম্বৰ একেই যেতিয়া ক্লিক কৰি দিছোঁ যেতিয়া চেক কৰিছোঁ এড্ৰেছটো ওলাইছে বেংগলোৰৰ মানুহজন কিন্তু টি ট্ৰাইবৰ মানুহ টি ট্ৰাইবৰ হেৰি হয় মানে টি ট্ৰাইব সেইটো হেৰি কিন্তু এড্ৰেছ আছে বেংগলোৰৰ পাছ কৰিছে দেখুৱাইছে বেংগলোৰৰ এখন একদম আপশাৰী মেডিকেল কলেজ ছেইণ্ট জনছ মেডিকেল কলেজ য'ত আপোনাৰ নীটত বহুত নম্বৰ লাগে তাত সোমাবলৈ হ'লে দেখুৱাইছে তাত আমাৰ ডাউটটো তাৰপৰা আৰম্ভ হ'ল যে এই ল'ৰাটোৱে কেনেকৈ বেংগলোৰত পঢ়িলে কেনেকৈ বেংগলোৰত গৈ মাটি কিনিলে পাৰ্মানেণ্ট ৰেচিডেণ্ট বেংগলোৰত কেনেকৈ হ'ল সেই বস্তুখিনিও এটা ইনফৰ্মেশ্যন আহে সেইটোও যদি আপুনি দেখে সেইটো এটা ডাউট কৰিব পাৰে আৰু এতিয়া ৰিচেণ্টলি আমি এতিয়া কেইদিনমানত আমাৰ হ'ব এটা টল ফ্ৰী নম্বৰ এটা আমি দিয়াৰ চেষ্টা কৰি আছোঁ এণ্টি কোৱাকেৰী ভিজিলেন্স চেলৰ ফালৰ পৰা যদি তেনেকুৱা ডাউট হয় টল ফ্ৰী নম্বৰত ফোন কৰি দিব খুব ৰিচেণ্টলি টল ফ্ৰী নম্বৰ এটা আহিব ভাল কথা থুলমূলকৈ কথাখিনি দেখিলে মোৰ বেচিকেলি এপিল কৰিছোঁ বিশেষকৈ বিউটি ক্লিনিকত যায় চেলুনত যায় এস্থেটিকৰ ভাল কৰিবলৈ যায় তেওঁলোক বেছিকৈ কনচাৰ্ণ হ'ব তাৰে মই এতিয়াও কনজাৰভেটিভ কৈছে তেওঁলোকে দুজনে প্ৰায় 80-90-100% ক'ব বিচাৰে যে তাতে এই ধৰণৰ কাম চলি যাৰ ফলত আপোনালোকৰ চিৰিয়াছ প্ৰব্লেম হ'ব পাৰে যিহেতু তেওঁলোকে ব্লাডৰ প্ৰচিডিউৰ কৰি আছে নজনাকৈ উইদাউট হেভিং এ কোৱালিফাইড পাৰ্চন নিডল শ্বেয়াৰিং ইজ এন ডেডলিষ্ট থিং ইট কেন হেপেন টু এনিথিং মৰিও যাব পাৰে ভাল স্কিন ভাল কৰিবলৈ গৈ 7 দিন আগতে কয় নে বিয়াৰ আগতে চব ধুনীয়া হ'বই লাগে এই বিয়াৰ আগত ধুনীয়া হোৱাৰ প্ৰক্ৰিয়াত স্কিন জ্বলাই 7 দিন আগত যেতিয়া আহি পেলাই এখেতৰ সন্মুখ পাই তেতিয়া কি হ'বগৈ বিয়া সময় এতিয়া 2 দিন পিছত আকৌ বিয়া আহিবই ছিজনৰ আহিছে এতিয়া আকৌ এই বস্তুবিলাক বি কেয়াৰফুল এণ্ড বি সাৱধান এখেতসকলে প্ৰচিডিউৰ কৰিব এখেতে গোটেই অসমখনত দৌৰি থাকিব তেখেতে আকৌ সেই মিলাই ফোন কৰিব লণ্ডনলৈকে বেছি লাগে সেইবিলাকতো হৈ থাকিব বাট তেখেতসকল চাকৰি এওঁ ধৰিছে কাৰোবাক চাকৰি দিবৰ কাৰণে চাইছে এওঁ ধৰিছে মোৰ বা আপোনাৰ কি হ'বগৈ ধুনীয়া হ'ব আগতে কাহিনী খতম গতিকে হাৰ্ট চাৰ্টলৈ দূৰত প্ৰথম গোটেই কাৰবাৰটো হয় মেইনলি ডাৰ্মাটলজিষ্ট বেচিকেলি মই দেখিছোঁ তাতে বাকীটো অতিটো ধৰা পৰে যে চিজাৰেন কৰি 6খনকৈ বিলাসী গাড়ী অতি হাই এণ্ড থকা ডক্তৰ এই মুহূৰ্তত জেইল বা বেইল লৈ আছে খুচৰিলে সৰ্বনাশ কথা হ'ব ভাল কথা এইটোৱেই ভাৰতৰ অসমেই একমাত্ৰ ৰাজ্য য'ত এণ্টি কোৱাকেৰী এজন ডক্তৰক দৰমহা দি পেলাই চেল এটা ৰাখিছে যাৰ কাৰণে তেওঁ এটা কৰাৰ কৰ্তৃত্ব পাইছে আৰু দুইফালৰ দুজন ডক্তৰে তেওঁ কমপ্লেইন দিবলৈ এটা সুযোগ পাইছে আৰু 2 দিন পিছত ফোন নম্বৰ এটাও আহিব তাত ফোন কৰিব আৰু ডক্টৰ জয়ন্ত প্ৰসাদ শৰ্মাই কোৱাৰ নিচিনাকৈ গুগলত গৈ ডাক্তৰজনৰ ৰেজিষ্ট্ৰেশ্যনটো চোৱাটো অত্যন্ত দৰকাৰী কথা তেওঁ বিল আপোনাক পে'মেণ্ট কৰি ওলাই আহি সন্মুখতো কৰিব পাৰে তেওঁৰ সন্মুখতো কৰিব পাৰে বেয়া ভাল কথা এইবিলাক চাই একো লাভ নাই কাৰণ আপোনাৰ জীৱনৰ কথা আছে ধন্যবাদ সকলোকে শুভৰাত্ৰি